Hello everyone, welcome to Only Competition APSC. আশা কৰিছো আপোনালোক সকলো ভালে আছে আৰু নিজৰ পঢ়া শুনা বঢ়িয়াকে কৰি আছে ঠিক আছে তো আজি আমাৰ যে কারেন্ট অ্যাফেয়ার্স সিরিজৰ এটো আমাৰ অলমোস্ট 8 নম্বৰটো ক্লাস আৰু আজি আমি ডিসকাস কৰিবলৈ গৈ আছো কেইটামান বহুতেই বেছি গুৰুত্বপূৰ্ণ টপিক তো ফাৰ্স্টটো আমি কালি যি পাতিছিলো যে আমাৰ অগৰুডৰ কথা যে আমি পাতিছিলো 40,000 কোটি টকাৰ যেটো অপৰচুনিটি আহি আছে অসমৰ কাৰণে তাৰ ওপৰত পুনৰ লিখা আৰম্ভ কৰিছে আমি আজি হেতু ওপৰত ডিটেইল নাচাও অলমান ফ্যাক্টস কিছুমান আছে তো হেখিনি আপোনালোকক দেখাম তাৰ পিছত আজি আমি অলমান সুইফট বুলি এটা ইনিশিয়েটিভ বিষয়ে পঢ়িবলৈ চাম গাড়ীখন নহয় খালি সুইফট গাড়ী বুলি নাভাবিব সুইফট ইনিশিয়েটিভ এটা আছে গভৰ্ণমেন্টৰ সো আমি হেখিনি অলমান ডিসকাস কৰিম লগতে যে কমলা মিৰি আমাৰ এটা সময়ৰ মুক্তি যোদ্ধা বা ফ্ৰীডম যি আমাৰ মানে মুক্তি যুদ্ধ আছিল হয়নে যে আমি ফ্ৰীডম ফাইট বুলি কওঁ হে ফ্ৰীডম ফাইটৰ এজন সনামধন্য ব্যক্তি তেওঁ মিসিং কমিউনিটি পা বিলং কৰিছিল তো তেখেতৰ ওপৰত এখন মুভি বনি আছে কমলা মিৰি ডাঙৰীয়াৰ ওপৰত তো তেওঁ যেহেতু নিউজত আছে গতিকে আমি তেওঁ বিষয়ে অলমান চাম বিকজ আমি প্ৰায় এপিএসসি দেখো লাষ্ট টাইম এপিএসসি এটা কোৱেশ্চন আহিছে স্যামসনিং ইংটি কথা হয়নে স্যামসনিং ইংটি ইমান বেছি নিউজত নাছিলে কিন্তু নিউজত আছিলে কাৰ্বি আংলং অটোনমাস কাউন্সিল আৰু তাৰ পিছত আমি গম পাওঁ যে স্যামসনিং ইংটি ডাঙৰীয়া হৈছে কাৰ্বি অটোনমাস কাউন্সিলৰ মানে জন্মদাতা বা তেওঁ পিতৃপুৰুষ বুলি কোৱা হয় গতিকে তেওঁ ওপৰত এপিএসসি কোৱেশ্চন দিছিলে তাৰ পিছত আমি অলমান গুলাব বৰবৰা ছাৰৰ বিষয়ে চাম ঠিক আছে অসমৰ একালৰ মুখ্যমন্ত্ৰী গুলাব বৰবৰা ছাৰ নিউজত আছে বিকজ তেওঁ জন্ম জয়ন্তী ঠিক আছে আজিৰ দিনটোৱে তেওঁ জন্ম জয়ন্তী 29 আগষ্ট গতিকে আমি তেওঁ আজি এই জন্ম জয়ন্তী উপলক্ষে তেওঁ বিষয়ে অকমান আমি থুলমুলকে চাম ওকে সো আৰম্ভ কৰো বলক সো টপিক গিটা অলৰেডি মই কৈছে ফাৰ্স্ট অগৰুড আছে আমাৰ অগৰুডৰ ওপৰত আমি চাম দেন আমাৰ সুইফট প্ৰজেক্ট মকলো আসাম প্ৰজেক্ট উইল ৰিভাইভ 71 বিলস এক্ৰছ 23rd ডিস্ট্ৰিক্টত ই ৰিভাইভ কৰিবলৈ গৈ আছে অনাৰ অফ শহীদ কমলা মিৰি ঠিক আছে তেওঁ শহীদ হৈছিলে আমাৰ যি ফ্ৰীডম ফাইট আছিল হয়নে স্বাধীনতা সংগ্ৰামৰ তেওঁ যোদ্ধা দেন গুলাব বৰবৰা ছাৰ ভিজনাৰী লিডাৰ হেতু সময়ত তো আমি তেওঁ বিষয়ে অলমান আলোচনা কৰিম ঠিক আছে সো আৰম্ভ কৰো বলক প্ৰথমতে আজি আমি সেকেন্ড টপিকৰ পৰা স্টাৰ্ট কৰিম দেই ঠিক আছে আমি সুইফট প্ৰজেক্টৰ পৰা স্টাৰ্ট কৰিম ইয়াৰে অলমান ফ্যাক্টস আছে এই ফ্যাক্টস খিনি আমি চাম পৰীক্ষাত আপোনালোকে যি সকলে মেইনছ লিখিবলৈ গৈ আছে তেওঁলোকৰ কাৰণে সুবিধা হ'ব ফ্যাক্টস খিনি ঠিক আছে সো সুইফট প্ৰজেক্টটো কি হয় আমি অলমান তাৰ ওপৰত ডিসকাস কৰিব বলক ঠিক আছে সুইফট প্ৰজেক্টটো কি হয় অলমান ডিসকাস কৰো ওয়াই নিউজ সো আসাম প্ৰজেক্ট সুইফট তো সুইফটৰ আমি ফুল ফৰ্মটো যদি চাও সাস্টেইনেবল ওয়েটল্যান্ড এন্ড ইন্টিগ্ৰেটেড fisheries transformation to rejuvenate Assam's traditional bills, strengthen fisheries and create sustainable livelihood opportunities for the communities. যি সকল কমিউনিটি কাৰ ওপৰত ডিপেন্ডেন্ট হৈ থাকে ফিশাৰী ওপৰত ডিপেন্ডেন্ট হৈ থাকে বা মাছৰ ওপৰত ডিপেন্ডেন্ট হৈ থাকে তেওঁলোকক ইয়াতে স্ট্ৰেংথেন কৰিব ঠিক আছে তো এইটো কোনে মেনেজ কৰিব মেনেজ ভায়া দ্য আসাম ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড এগ্ৰিকালচাৰ সাৰ্ভিস সোসাইটি ARIAS মনত ৰাখিব আপোনালোকে ARIAS তো এইটো এই আমাৰ যি মানে অথৰিটি হয় এই অথৰিটিটোৱে ইয়া মেনেজ কৰিব ঠিক আছে এনহেন্স কমিউনিটি বেস management and fisher livelihoods across more than 100 বিলজত কাম হ'বলৈ গৈ আছে ইনিশিয়ালি তেওঁলোকে 71 খন বিল ৰাখিছে কিন্তু more than 100 হ'বলৈ গৈ আছে ইনিশিয়ালি তেওঁলোকে কিমান ৰাখিছে কৈছো মই আপোনালোকক মানে 71 বিল আৰু কিমানখন ডিস্ট্ৰিক্ট ৰাখিছে 23rd ডিস্ট্ৰিক্ট তেওঁলোকে ৰাখিছে the project is supported by Asian Development Bank এটা ইয়াতে আমি কেবাটাও বস্তু আমি চাব লাগিব এটা হৈছে সুইফটৰ লগত ফিশাৰী লগত ৰিলেটেড গভৰ্ণমেন্টৰ আৰু কিবা ইনিশিয়েটিভ আছে নেকি আমি হেয়া চাম কিনো কৰিবলৈ গৈ আছে গভৰ্ণমেন্টে আমি হেয়াও চাম প্লাস এছিয়ান ডেভেলপমেন্ট বেংক যেহেতু নিউজত আছে গতিকে আমাৰ প্ৰিলিমছৰ কোৱেশ্চন ইয়াৰ পৰা বনিব পাৰে বিকজ এছিয়ান ডেভেলপমেন্ট বেংকে বহুতো ফান্ড কৰি থৈছে আৰু আমাৰ ভাৰতবৰ্ষ এছিয়ান ডেভেলপমেন্ট বেংকৰ ফাউন্ডিং মেম্বাৰ হয় ঠিক আছে তো সেই কাৰণে এই ডেভেলপমেন্ট বেংকে আমাৰ ইয়াতে যথেষ্ট মানে আমাৰ ডেভেলপমেন্টাল কাম কৰি আছে গতিকে আমি হেখিনি অলমান চাম প্ৰজেক্ট সুইফট কি হয় ৰিস্টোৰিং আসামছ ওয়েটল্যান্ড এন্ড ফিশাৰিজ লাইভলিহুড ঠিক আছে তো সেই কাৰণে ইয়াতে ফুল ফৰ্মটো মনত ৰাখিব সুইফট ফুল ফৰ্ম কি এস টু এ সাস্টেইনেবল ডব্লিউ ওয়েটল্যান্ড আই ইন্টিগ্ৰেটেড ফিশাৰিজ ট্ৰান্সফৰমেশন টু ৰিজুভিনেট ঠিক আছে মনত ৰাখিব ওকে সো এক্সিকিউটিভ যদি আমি এটা ব্রিফ যদি চাও তেতিয়াহলে ইয়াতে কি হ'ব গৈ আছে ওয়েটল্যান্ড কি কৰিব ৰিস্টোৰ কৰিব ৰিস্টোৰেশন যিবিলাক ওয়েটল্যান্ড বৰবাদ হৈ গৈছে বেয়া হৈ গৈছে ধ্বংস হৈ গৈছে হে ওয়েটল্যান্ড বিলাক কি কৰিব বিচাৰি আছে ৰিস্টোৰ কৰিব বিচাৰি আছে ঠিক আছে যেতিয়া ওয়েটল্যান্ড ৰিস্টোৰ হ'ব তাতে মানে কি হয় হেবিটেটৰ এটা ঘৰ হ'ব হি ইয়াতে ফিশাৰিজ মাছ কাছৰ ইয়াতে জনসংখ্যা বাঢ়িব হি কি লিড কৰিব ফিশাৰিজ ইয়াৰ যেতিয়া ৰিস্টোৰ হ'ব ফিশাৰি মানে মাছ কাছৰ ডেভেলপমেন্ট হ'ব ফিশাৰি ডেভেলপমেন্ট হ'ব আৰু ই তাৰ পৰা কি ক্ৰিয়েট কৰিব লাইভলিহুডৰ অপচন ক্ৰিয়েট কৰিব
আৰু ই গৈ পেলাই এই মানে প্ৰজেক্ট সুইফ্টটো হৈছে সেইটোৱে ঠিক আছে ই গৈ পেলাই ৰুৰেল যি ইকনমি ই বুষ্ট কৰিব আৰু সেই ৰুৰেল ইকনমি বুষ্ট কৰাটোৱে হৈছে এই যি সুইফ্ট প্ৰজেক্টৰ মূল উদ্দেশ্য কি বুলি ক'লো মই প্ৰথমতে কি কৰিব ৱেটলেণ্ড ৰিষ্ট'ৰ কৰিব ৱেটলেণ্ড ৰিষ্ট'ৰ হৈ যোৱাৰ লগে লগে তাতে আমাৰ দেখিম আমি ফিচাৰী কালচাৰ ডেভেলপ হ'ব নট অনলি ফিচে নহয় আদাৰ যিবিলাক আমাৰ পানীত বাস কৰা যিবিলাক আমাৰ মানে হেৰি আছে সেই গোটেইখিনি ইয়াতে বৃদ্ধি পাব আৰু লগে লগে এই লাইভলিহুডৰ অপশ্যন জেনেৰেট কৰিব SHG গ্ৰুপবিলাকৰ ইয়াতে বেনিফিট হ'ব কোনোবাই যদি পাৰ্চনেল লেভেলত কৰিব বিচাৰে পাৰ্চনেল লেভেলতো আপোনালোকে কৰিব পাৰিব তো ইটছ এ গুড ইনিচিয়েটিভ ঠিক আছে প্ৰজেক্ট সুইফ্ট ইজ এন ADB ছাপৰ্টেড আছাম ইনিচিয়েটিভ কম্বাইনিং ৱেটলেণ্ড ৰিষ্টৰেশ্যন উইথ ফিচাৰিজ ডেভেলপমেণ্ট এণ্ড লাইভলিহুড জেনেৰেশ্যন ঠিক আছে চ' বঢ়িয়া আমি গম পালোঁ সুইফ্ট প্ৰজেক্টটো কি হয় প্ৰথমতে আপোনালোকে সেইটো বুজি পাব লাগিব তেতিয়াহে আপোনালোকে ফাৰ্ডাৰ মুভ কৰিব পাৰিব আচ্ছা ঠিক আছে এতিয়া যদি আমি চাওঁ a natural wetland that acts as a both an ecological asset and economic resource for Assam কি হয় এইটো বিল ইয়াত কোৱা আছে যে what is a bill bill কি হয় bill হৈছে a natural wetland that acts as both an ecological asset and plus economic resource হিচাপেও ই কাম কৰে বিলে দুইটা ধৰণে কাম কৰে এটা হৈছে ইকোসিস্টেম প্ৰটেক্ট প্লাস লাইভলিহুড জেনেৰেট কৰা ঠিক আছে এই দুইটা হিচাপত বিল এখনে কাম কৰে আপোনালোকৰ হয়তো আশে-পাশেও বিল আছে হয়নে আমাৰ আশে-পাশে আছে ঔতলা বিল ঠিক আছে তো সেই বিলবিলাকে কি কৰে এটাটো হৈছে ইকোলজিক্যাল এসেট তাতে ক্ৰিয়েট কৰিব মানে ইকোলজি প্ৰটেক্ট কৰিব প্লাস আমাৰ লাইভলিহুডৰ ৰিসোৰ্সও ই জেনাৰেট কৰিব ঠিক আছে এনাটমি যদি আমি চাওঁ তেতিয়াহলে ইকোলজিক্যাল এসেট হিচাপে চাব গলে দেখিছেনে ওয়াটাৰ ষ্টৰেজ ফ্লাড প্লেন ইকোলজি এণ্ড বায়োডাইভাৰ্চিটি হেবিটেট ইয়াতে আপোনালোকে এতিয়া ৰিসেন্টলি আমি এটা চৰাইৰ নাম দেখিছিলো স্মেওটো আমাৰ একেবাৰে ইউৰেছিয়াৰ পৰা উৰি পেলাই আমাৰ ক'ত পৰিছে লাওখত পৰিছিলে এই নিউজবিলাক সদায় মনত ৰাখিব দেই মানে কানেক্ট কৰি ৰাখিব বস্তুবিলাক এতিয়া কিয় আহিছিলে বিকজ লাওখোৱা যি মানে ৱেটলেণ্ড আছিলে তাতে যি মানে সৰি লাওখোৱা যি মানে ৱাইল্ড লাইফ চেঞ্চুৰী আছিলে তাৰ যিবিলাক সৰু সুৰা ৱেটলেণ্ড আছিলে সেই ৱেটলেণ্ডবিলাকত বহুত বেছি ফিছৰ জনসংখ্যা বাঢ়িছিল আৰু সেই ফিছবিলাক খাবৰ কাৰণে ইমান দূৰৰ পৰা আহি পেলাই তেওঁলোকে বিকজ তাতে উইণ্টাৰ ছিজন চলিছে হয়নে তো সেই সময়ত তো তেওঁলোকে এইফাললৈ মুভ কৰিছে ঠিক আছে এইফাললৈ মুভ কৰি পেলাই আহি ইয়াতে তেওঁলোকে মানে যাতে তেওঁলোকে খাব পৰাকৈ যাতে ব্যৱস্থা হৈ যায় বিকজ হৈছে সেইকাৰণেতো আহিছে ইমান দূৰৰ পৰা আৰু মাইগ্ৰেটৰী বাৰ্ড আমাৰ ইয়ালৈ আহিব যদি আমাৰ ৱেটলেণ্ডবিলাক যদি আমি ঠিক ঠাক কৰি দিওঁ ঠিক আছে আৰু যদি ইকনমিক ৰিচাৰ্চ মানে ৰিচোৰ্চ হিচাপে যদি চাওঁ তেতিয়াহ'লে কি কৰিব ইনলেণ্ড ফিচাৰিজ হাব লোকেল এগ্ৰিকালচাৰ এণ্ড ৰুৰেল লাইভলিহুড ইয়াতে কি কৰিব ক্ৰিয়েট কৰিব এতিয়া বহুতৰ মনত প্ৰশ্ন হ'ব পাৰে যদি মাছ মাৰি মাৰি যদি খতম কৰি দিয়ে তাৰ কাৰণে ব্যৱস্থা গভৰ্ণমেণ্টে লৈছে সেইকাৰণে সুইফ্ট প্ৰজেক্টটো আহিছে ঠিক আছে তো ফাইনেন্সিয়েল জিঅ'গ্ৰাফি যদি চাওঁ কিমান কোটি টকা ইয়াতে ছাপোৰ্ট কৰিছে এডিবিয়ে এছিয়ান ডেভেলপমেণ্ট বেংক ছাপোৰ্টেড কিমান 796.88 ঠিক আছে 796.88 ঠিক আছে তো 796.88 crore ইয়াতে হেৰি কৰিছে তেওঁলোকে ডিক্লেয়াৰ কৰিছে প্লাস 23খন ডিস্ট্ৰিক্টত ই কাম কৰিবলৈ গৈ আছে ইকোলজিক্যাল স্কেলত যদি চাওঁ আমি কিমান এতিয়া ইনিশিয়ালি কিমান টাৰ্গেট লৈছে 71খন বিল টাৰ্গেট লৈছে প্ৰডাকশ্যন টাৰ্গেট যদি আমি চাওঁ তেতিয়াহ'লে কিমান টন মাছৰ প্ৰডাকশ্যন তেওঁলোকে কৰিব বিচাৰিছে 6000 মেট্ৰিক টন তেওঁলোকে ফিছ প্ৰডাকশ্যন কৰিব বিচাৰিছে এনুৱেলি ঠিক আছে আৰু টোটেল কিমান এৰিয়া হেক্টৰ ওয়াইজ যদি চাওঁ কিমান এৰিয়া লৈ আছে 4000 হেক্টৰছ অফ টোটেল ৱাটাৰ এৰিয়া ইয়াতে কভাৰ কৰিব কিমানখন ডিস্ট্ৰিক্ট 23খন ডিস্ট্ৰিক্ট ঠিক আছে বিল কিমানখন লৈছে 71খন ওকে আৰু আমি ইয়াতে অলৰেডি যদি আমি চাওঁ 570 মিলিয়ন ফিছ ফ্ৰাই প্ৰডিউচ এনুৱেলি ভেৰি ভেৰি ইম্পৰ্টেণ্ট মানে ইয়াৰ পৰা এইটো ডাইৰেক্ট বিজনেছলৈ ইয়াত এনেকুৱা নহয় যে আপুনি মাছ মাৰি পেলাই আপুনি জাষ্ট মানে কোনোবা এজনক বিকি দিব তেনেকুৱা নহয় ই কমপ্লিট চেল কৰিব মানে প্ৰডাক্ট বনাই পেলাই চেল কৰিব ইয়াৰ পৰা এইটো মাছ ধৰিলে নহয় মাছ ধৰিলে ঠিক আছে মাছ ধৰিলে এই মাছটো প্ৰচেছ হৈ পেলাই পেকেজিং হৈ ডাইৰেক্ট মাৰ্কেটত ইয়াক পঠিয়াব পাৰিব ঠিক আছে ডাইৰেক্ট মাৰ্কেটত ইয়াক পঠিয়াব পাৰিব তো সেইকাৰণে প্ৰজেক্টটো ইম্পৰ্টেণ্ট হয় ঠিক আছে 3 লেয়াৰ ষ্ট্ৰেটেজি ইয়াতে এই সুইফ্টত 3টা লেয়াৰত এই ষ্ট্ৰেটেজিটো লোৱা গৈছে ঠিক আছে প্ৰথমতে আপোনালোকে এইটো কি হয় বুজি লওক তাৰপিছত আমি লেয়াৰ কেইটা তেতিয়া বুজি পাম ফাৰ্ষ্ট যদি আপোনালোকে দেখিব ৰিষ্ট'ৰ দ্য বিলছ প্ৰথমতে বিলবিলাক ৰিষ্ট'ৰ কৰা 3টা লেয়াৰত কাম কৰিব দেন সেকেন্ড কি আছে ইনক্ৰিজ ফিছ প্ৰডাকশ্যন দেন থাৰ্ডত কি আছে ইম্প্ৰুভ লাইভলিহুডছ তো ফিছ প্ৰডাকশ্যন ইম্প্ৰুভ কৰিবলৈ হ'লে গভৰ্ণমেণ্টৰ ফালৰ পৰা ছাপোৰ্ট লাগিব গভৰ্ণমেণ্টৰ ফালৰ পৰা ছাপোৰ্ট দিব পোনা মাছ মেলিবৰ কাৰণে সুবিধা দিব বিভিন্ন ধৰণৰ যিখিনি প্ৰডাকশ্যনৰ ৰিলেটেড যিখিনি মানে ছাপোৰ্ট লাগিব সব কৰিব এতিয়া আমি যদি চাওঁ এনভাইৰনমেণ্টেল ৰিষ্টৰেশ্যন যদি চাওঁ বিফৰ এণ্ড আফটাৰ আপোনালোকে চাব পাৰে বিফৰ এখন ৱেটলেণ্ড এতিয়া আপোনালোকে দেখিব বহু ৱেটলেণ্ড পলিউশ্যনৰ কাৰণে বা বিভিন্ন ৰিজনত মানুহবিলাকে এনক্ৰ'চমেণ্ট কৰি সেই বিলবিলাক বা সেই ৱেটলেণ্ডবিলাক কি কৈছে খতম কৰি দিছে আপোনালোকে দীপৰ বিলেই চাওক এতিয়া ইয়াতে মানে তেজপুৰৰ ফালে এটা ৰিসেন্টলি বহুত এনেকুৱা বিল নিউজত আছে অসমত প্ৰায় 100+ বিল আছে ঠিক আছে প্ৰায়বিলাক বিল কিন্তু নোহোৱা হৈ গৈ আছে আৰু এই বিলবিলাক
বিভিন্ন ৰিজনত এটা হৈছে পলিউশ্যন হয়নে এনক্ৰ'চমেণ্ট ডেভেলপমেণ্ট এইবিলাক ৰিজনত ৰিভাৰ আমাৰ নষ্ট হৈ গৈ আছে ৱেটলেণ্ড আমাৰ নষ্ট হৈ গৈ আছে তাৰ কাৰণে আমাৰ যি গ্ৰাউণ্ড ৱাটাৰ লেভেল কমি গৈ আছে চ' এইবিলাক বহুত বেছি কি আছে সমস্যা আহি আছে আৰু যদি আমি এই ৱেটলেণ্ডবিলাক যদি ৰিষ্ট'ৰ কৰোঁ তেতিয়াহ'লে ভৱিষ্যতেও ই আমাক কি দিব বেনিফিট ডেফিনেটলি দিব তো এই আমাৰ অৱস্থা এতিয়া ৱেটলেণ্ডৰ আমাৰ অৱস্থা এনেকুৱা চলি আছে যেতিয়া আমি এইটো ৰিষ্ট'ৰ কৰিম তেতিয়া আমি যেতিয়া ইয়াক ৰিষ্ট'ৰেশ্যন কৰিম তেতিয়া ই কেনেকুৱা ৰূপ ল'ব এনেকুৱা ৰূপ ল'ব বুলি ইয়াত জাষ্ট এটা আপোনালোকক মই বুজাবৰ কাৰণে চেষ্টা কৰিছোঁ ঠিক আছে চ' ইয়াতে যদি চাই আপোনালোকে কি হেল্প কৰিব এপা ৰিমুভ অফ একুমুলেটেড চিল্ট তো ইয়াৰ পৰা প্ৰথমতে তেওঁলোকে চিল্ট উলিয়াব ঠিক আছে এই যি আমাৰ মই যে ক'লোঁ আমাৰ যি চুইফ্ট প্ৰজেক্টে কেনেকৈ কাম কৰিব এই ৱেটলেণ্ডখন যে ৰিষ্ট'ৰ কৰিব কেনেকৈ ৰিষ্ট'ৰ কৰিব ইয়াৰ পৰা প্ৰথমতে যিবিলাক মাড আছে চিল্ট আছে এইবিলাক ইয়াৰ পৰা চাফা কৰিব দেন ৰিষ্ট'ৰেশ্যন অফ নেচাৰেল ৰিভাৰ চেনেলছ ফৰ ৱাটাৰ ফ্ল' তো ৰিভাৰ চেনেল যিবিলাক আহি পেলাই এই ৱেটলেণ্ডত লাগিব সেইবিলাক চেনেলবিলাক ক্লিয়াৰ কৰি দিব প্লাছ ৰিষ্ট'ৰেশ্যন অফ ব্ৰডাৰ একুৱেটিক ইক'চিষ্টেম তো একুৱেটিক ইক'চিষ্টেমটো কি কৰিব ইয়াতে অলপমান বেটাৰ কৰিবলৈ চেষ্টা কৰিব প্লাছ মডাৰ্ণাইজেশ্যন অফ লোকেল হেডছেৰিজ এণ্ড নাৰ্চাৰিজ য'ত যিবিলাক আপোনালোকে ইয়াত দেখিব মাছে খোৱা যিবিলাক ধৰক ফুড থাকে ন কিছুমান ধৰক গছ গছনি মাছেতো মেইনলি ইয়াৰ আশে পাশে থকা এইবিলাক যে গছ গছনি আপোনালোকে দেখিছে এইবিলাকতো খোৱা মেলা কৰে তো ইয়াতে সেইবিলাক প্ৰডাকশ্যনো বা সেইবিলাকো ৰোৱা মেলাত লোকেল মানুহখিনি তেওঁলোকে জড়িত কৰিব এখন খুব প্লেনত বা খুব ধুনীয়াকৈ কৰা এটা ইনিচিয়েটিভ হয় দেন লেয়াৰটোত আমি দেখিলোঁ যে প্ৰডাকশ্যন ইয়াতে বঢ়াব বিচাৰিছে অলৰেডি মই কৈছোঁ মাছৰ প্ৰডাকশ্যন কিমানলৈকে বঢ়োৱাৰ চেষ্টা কৰিছে তেওঁলোকে 6,000 মেট্ৰিক টন তেওঁলোকে টাৰ্গেট তো তাৰ কাৰণে গভৰ্ণমেণ্টে কি কৰিব প্ৰথমতে পোনা মাছ চবকে মেলিবৰ কাৰণে যিবিলাক ৱেটলেণ্ড ৰিষ্ট'ৰ কৰিব সেই ৱেটলেণ্ডবিলাকত এনেকৈ পোনা মাছ মেলিব আৰু পোনা মাছে গৈ পেলাই ডাঙৰ মাছ হৈ পেলাই এদিন প্ৰডাকশ্যনত কি কৰিব হেল্প কৰিব ঠিক আছে মনত ৰাখিব দেন থাৰ্ডত যদি আমি চাওঁ ইকুইপিং দ্য কমিউনিটি কেনেকৈ ইকুইপ কৰিব 302 boats plus fishing nets provide কৰিব ডাইৰেক্ট ইকুইপমেণ্ট ফৰ ফিচিং কমিউনিটিজ এতিয়া বহু মানুহে এই বিলখনৰ বা এই যিখন আমাৰ যিটো ইনিচিয়েটিভ এই প্ৰজেক্টৰ পাৰ্ট হ'ব নোৱাৰিব পাৰে কিয় বিকজ তেওঁলোকৰ দৰিদ্ৰতাৰ কাৰণে তো সেইকাৰণে গভৰ্ণমেণ্টে এই বেনিফিটখিনিও দিব ঠিক আছে প্লাছ 1,000 ইউথক কি দিব গ্ৰাণ্ট দিব কিমানকৈ 50,000 ইচ টু ষ্টিমুলেট লোকেল ইউথ এণ্টাৰপ্ৰিনাৰশ্বিপ যাতে ইউথে যাতে এই ক্ষেত্ৰত ব্যৱস্থা ল'ব পাৰে হয়নে 1000 ইউথক কিমানকৈ দিব 50,000কৈ তেওঁলোকে পইচা দিয়াৰ কথা কৈছে খুব এটা ভাল কথা 30 ফিছ ফিড ইউনিট ইয়াতে ক্ৰিয়েট কৰিব লোকেলাইজিং দ্য ছাপ্লাই চেইন তো ফিছ ফিড ইউনিট ক্ৰিয়েট কৰিব এণ্ড 100 ফিছ প্ৰচেছিং ইউনিটো ইয়াতে ক্ৰিয়েট কৰিব মই অলৰেডি কৈছোঁৱে যে অকল মাছ লৈ পেলাই মাছ বিক্ৰী নকৰে তেওঁলোকে ডাইৰেক্ট প্ৰচেছিং লেভেলত যাবগৈ মাছৰ আপোনালোকে হয়তো বহু সময়ত দেখিছে যে পেকেটত মাছ সোমাই থাকে বা এনেকুৱা কিছুমান এনেকুৱা বৈয়াম থাকে যিবিলাকত মাছ সোমাই পেলাই পেকেজিং কৰি দিয়া থাকে তো তেনেকৈ পেকেজিং কৰাৰ কথা ইয়াতে কোৱা গৈছে ডাইৰেক্ট মাৰ্কেটত যাব ইয়াৰ পৰা মানে এই বিলৰ পৰা ডাইৰেক্ট প্ৰডাক্ট এতিয়াৰ পৰা মাৰ্কেটত যাব ঠিক আছে এই মিডল মেনৰ এই যে আহে খালেক কওঁ আমি খালেক আহি পেলাই মাছবিলাক লৈ গুচি যায় তো তেনেকুৱা কনচেপ্ট ইয়াতে আপোনালোকে নেদেখে ঠিক আছে চ' আগতে কি আছিলে ট্ৰেডিশ্যনেল মডেলত যদি আমি চাওঁ ফিছ ধৰে চ'ল্ড ৰ ফিছ আমি চ'ল্ড কৰি দিওঁ হয়নে মানুহ আহে খালেক আহিব একেলগতে বহুত মাছ লৈ যাব তেওঁ তাৰপিছত মাৰ্কেটত গৈ পেলাই নিজে ইয়াতে ধৰা 10-20 টকা কেজিত মাছ লৈ গুচি যায় আৰু মাৰ্কেটত তেওঁ বিকি দিয়ে এইটো 300-400 কেজিত তো যিখিনিয়ে মাছৰ প্ৰডাকশ্যন কৰে তেওঁলোকে জানো তাৰ সঠিক প্ৰফিটটো পায় ডেফিনেটলি নাপায় তো এতিয়া কি হ'ব সেইকাৰণে ফিছ ধৰিলে প্ৰচেছিং কৰিলে পেকেজিং কৰিলে দেন মাৰ্কেটত পঠিয়াই দিলে বাছ হয়নে এতিয়া বহুতো ল'ৰা ছোৱালী যি হয় হোষ্টেলত থাকে বহুতে যিসকলে কাম বন কৰি আছে তেওঁলোকে বনাবলৈ মেলিবলৈ মন নাযায় হয় নহয় তো অলৰেডি পেকেজিঙত আহিব অলপমান ফ্ৰাই কৰি পেলাই আমি ডাইৰেক্ট এতিয়াৰ পৰা খাই দিব পৰা ব্যৱস্থা ইয়াতে কৰি দিব ঠিক আছে সেইকাৰণে ইয়াতে ধৰি পেলাই পেকেজিং এণ্ড মাৰ্কেটিঙত কৰিছে তো এইটো ভেলু এডিশ্যন কৰিব এণ্ড ৱমেন এণ্টাৰপ্ৰিনাৰশ্বিপ হায়াৰ ৰিয়েল ইনকম ইয়াতে বঢ়াৰ চান্স আছে ইয়াতো এগেইন এইবিলাক যিবিলাক আমি কালিও যি পাতি আছোঁ হয়নে ইয়াৰ আগতো যেতিয়া মই পাতিছোঁ টি ক্ষেত্ৰতে হওক আমাৰ অগৰৰ ক্ষেত্ৰতে হওক আমাৰ এই চুইফ্ট প্ৰজেক্টতে হওক চবতে কিন্তু ৱমেন এম্পাৱাৰমেণ্ট গভৰ্ণমেণ্টৰ মূল এটা টাৰ্গেট হয় ঠিক আছে মনত ৰাখিব দেই কাৰণ ইয়াতে ছেল্ফ হেল্প গ্ৰুপ যদি আমি বেছিভাগ চাওঁ ৱমেনৰে থাকে হয়নে নহয় ৱমেন গ্ৰুপবিলাকে বেছিকৈ জড়িত হৈ থাকে আলু পটেটোৰ ক্ষেত্ৰতো আমি কালি চাইছিলোঁ হয়নে পটেটোৰ ক্ষেত্ৰতো আমাৰ ছেল্ফ হেল্প গ্ৰুপৰ কথা ইয়াতে কোৱা গৈছিলে চ' মনত ৰাখিব ছাষ্টেইনেবল ডেভেলপমেণ্ট ইন আছাম ইক'লজি এনভাইৰমেণ্টেল ছিগনিফিকেঞ্চ যদি আমি চাওঁ ৰিষ্ট'ৰ ডিগ্ৰেডেড ৱেটলেণ্ডবিলাক ৰিষ্ট'ৰ কৰা যাব যিবিলাক বেয়া হৈ গৈছে নষ্ট হৈ গৈছে ইম্প্ৰুভ একুৱাটিক ইক'চিষ্টেম বাঢ়িব একুৱাটিক মানে মাছ কাছৰ কথা কোৱা গৈছে কনজাৰ্ভ বায়'ডাইভাৰ্চিটি প্ৰমোট ছাষ্টেইনেবল ৱাটাৰ ইউজ ইকনমিক ছিগনিফিকেঞ্চ ষ্ট্ৰেংথেন আছাম ফিচাৰী ছেক্টৰটো ষ্ট্ৰেংথেন হ'ব মই কিছুমান স্কিম দেখাম যি অলৰেডি চলি আছে ৰিডিউচ প্ৰেছাৰ অন ৱাইল্ড ফিছ ৰিচোৰ্চেছ ঠিক আছে ডেভেলপ ফিছ প্ৰচেছ এতিয়া ইয়াত যে কৈছে ৱাইল্ড ফিছ যিবিলাক মানে আমাৰ নদীয়ে চদীয়ে যিবিলাক মাছ আছে সেই মাছবিলাকত
প্ৰেছাৰটো কমকৈ পৰিব ঠিক আছে এতিয়া মানুহে ধৰক ইয়াতে দেখিছে ন নদীত মাছ মাৰি মাৰি নদী মাছো নাইকিয়া কৰি দিছে তো তাৰ ৰিভাৰৰ যিটো একোৱা ছিষ্টেম সেইটো বৰবাদ হৈ গৈছে তো তাৰ কাৰণে এইটো যদি হৈ যায় তেতিয়াহ'লে কৈছে যিবিলাক ৱাইল্ড ফিছ হয় সেই ফিছবিলাক ইয়াতে যিবিলাক নদীৰ বা সাগৰৰ যিবিলাক মাছ সেইবিলাক অলপমান প্ৰটেক্টেড হ'ব ডেভেলপ ফিছ প্ৰচেছিং ইণ্ডাষ্ট্ৰিজ ইয়াতে বাঢ়িব ছ'চিয়েল ছিগনিফিকেঞ্চ যদি চাওঁ আমি ডাইৰেক্ট ছাপৰ্ট ৰুৰেল হাউচহোল্ডক ছাপৰ্ট কৰিব ভেৰি ভেৰি ইম্পৰ্টেণ্ট আপোনালোকে এইবিলাক পইণ্ট ডাইৰেক্ট APSC মেইনছত আপোনালোকে লিখিব পাৰে এম্পাৱাৰ ৱমেন লেড SHGs দেন ফাইনেল লোকেল ইউথ এণ্টাৰপ্ৰিনাৰশ্বিপ আৰু আমি যিমানবিলাক ইনিচিয়েটিভ ইয়াতে চাই আছোঁ বি ইট আমি অগৰুত চাই আছোঁ বি ইট আমি আলুৰ কাৰণে চাই আছোঁ বি ইট আমি ফিচাৰী ছেক্টৰৰ কাৰণে চাই আছোঁ চবতে ৱমেন এম্পাৱাৰমেণ্ট ইউথ এম্পাৱাৰমেণ্ট এইবিলাক আমি দেখি আছোঁ ঠিক আছে এতিয়া যদি চাওঁ আমি অসম চৰকাৰৰ কি কি বৰ্তমান চলি আছে তেতিয়াহ'লে আপোনালোকে দেখিব অলৰেডি এইবিলাক স্কিম চলি আছিলে ৱেটলেণ্ড ৰিষ্টৰেশ্যনৰ কাৰণে বাট এওঁলোক বৰ এটা প্ৰফিটেবল বা এওঁলোকে খুব এটা ভাল লেভেলত কাম কৰিব পৰা নাই সেইকাৰণে এনেকুৱা ধৰণৰ স্কিম আনিব লগা হৈছে ঠিক আছে মেবি কিবাটোতো ডেফিনেটলি তেওঁলোকে কাম কৰি আছে তেওঁলোকৰ লেভেলত বাট কিবা নহয় কিবাটোতো খেলি মেলি ৰৈ গৈছে সেইকাৰণে এইবিলাক বাদ পৰি গৈছে সেইকাৰণে নতুন চিন্তা ইন'ভেটিভ চিন্তা আনিব লগা হৈছে আৰু এই সুইফ্ট প্ৰজেক্টটো সেই ইন'ভেটিভ চিন্তা লগত লৈ আহিছে ঠিক আছে আশা কৰিছোঁ আপোনালোকে বুজি পাই আছে যদি বুজি পাই আছে লাইক এটা কৰি দিব যদি খেলি মেলি পাই আছে কমেণ্ট কৰি পেলাই মোক ক'ব ছাৰ বুজি পোৱা নাই মই এগেইন বুজাই দিম ঠিক আছে চ' আছাম ষ্টেট ৱেটলেণ্ড অথৰিটি ASWA ঠিক আছে এইখনক ফৰ্ম মেনেজ এণ্ড প্ৰটেক্ট ৱেটলেণ্ডছ আউটছাইড and within reserve forest utilizing inventories compiled by the Assam Science Technology and Environment Council to ASTC under ekhine kam kori ase amar Assam State Wetland Authority thik ase Guwahati water bodies jodi ami sa Preservation and Conservation Act 208 ekhon ahisile water bodies conserve koribo karone targets urban lake and wetland preservation around the capital region to eta apnaloke jetia dipor bilot এনক্ৰ'চমেণ্ট হ'লে যে গছ গছনি যে কাটি দিয়ে হয়নে মানুহ যে উচ্ছেদ কৰি দিয়ে তো এই একখনৰ অলপমান ইয়াতে কি থাকে ভূমিকা থাকে ঠিক আছে গুৱাহাটী ৱাটাৰ বডিজৰ প্ৰিজাৰ্ভেশ্যন এণ্ড কনজাৰ্ভেশ্যন এক্টৰ ইয়াতে ভূমিকা থাকে তো নেশ্যনেল এণ্ড চেণ্ট্ৰেল ৰুলছ কিছুমানো আছে ইমপ্লিমেণ্টছ দ্য নেশ্যনেল ৱেটলেণ্ডছ কনজাৰ্ভেশ্যন এণ্ড মেনেজমেণ্ট ৰুলছ যি আমাৰ আই থিংক 2017ত আহিছিলে ইয়াৰ আগতো আহিছিলে বাৰু 2010তো আহিছিলে ইয়াত ঠিক আছে 2010ৰ পিছত 2017ত পুনৰ এমেণ্ড কৰা গৈছিলে ইয়াক এনভাইৰনমেণ্ট প্ৰটেকশ্যন এক্ট এলংচাইড দ্য বায়'ডাইভাৰ্চিটি এক্ট 2002 এইবিলাক চবেই আমাৰ ইয়াতে কি হৈ আছে লাগু হৈ আছে ৱেটলেণ্ড প্ৰটেকশ্যনৰ কাৰণে বা অন্যান্য ৱাটাৰ বডিজ প্ৰটেকশ্যনৰ কাৰণে এই এক্টবিলাক কি হৈ আছে আমাৰ অসমত আপোনালোকে লাগু হৈ থকা দেখিব আৰু এইখিনি আপোনালোকে এক্সাম হলত ডাইৰেক্ট আপোনালোকে লিখিব পাৰিব ঠিক আছে ৰেডিমেড নোট বুলি আপোনালোকে ক'ব পাৰে এইখিনি অ'কে আৰু যদি আমি চেণ্ট্ৰেল লেভেলত যদি চাওঁ ৱেটলেণ্ড কনজাৰ্ভেশ্যন এণ্ড মেনেজমেণ্ট ৰুলছ তো 2017 আহিছিলে ইয়াৰ আগতো মই এগেইন কৈছোঁ ন এখন 2010তো আহিছিলে তো নটিফাইড আণ্ডাৰ এনভাইৰনমেণ্ট প্ৰটেকশ্যন এক্ট দিছ ৰুলছ শ্বিফ্ট মেনেজমেণ্ট ফ'কাছ ফ্ৰম চেণ্ট্ৰেল অথৰিটিজ টু ডিচেণ্ট্ৰেলাইজ ষ্টেট তো ইয়াত প্ৰথমতে চেণ্ট্ৰেলাইজ আছিলে তো এই ৰুলখিনি কি কৰিব এতিয়া ই ডিচেণ্ট্ৰেলাইজ কৰিব মানে চেণ্ট্ৰেলে চব বস্তু চাব নোৱাৰে আমাৰ ষ্টেট কেইখন আছে 28খন আছে ইউনিয়ন টেৰিটৰি কেইখন আছে 8খন আছে তো চব জেগা জানো চেণ্ট্ৰেলে ভুমুকি মাৰি থাকিব পাৰিব নোৱাৰিব সেইকাৰণে এই একখনে কি কয় যে ডিচেণ্ট্ৰেলাইজ কৰি দিয়ক আপুনি এৰি দিয়ক মানে ষ্টেটবিলাকক নিজে কাম কৰিবলৈ এৰি দিয়ক পঞ্চায়ত ষ্টেটবিলাকে পঞ্চায়তক এৰি দিব ঠিক আছে যিহেতু আমাৰ ডিচেণ্ট্ৰেলাইজ ছিষ্টেম আছেই হয়নে ওপৰত চেণ্ট্ৰেল গভৰ্ণমেণ্ট তাৰপিছত ষ্টেট গভৰ্ণমেণ্ট দেন পঞ্চায়ত এৰিয়া ছিষ্টেম আহিব হয় নহয় তো তেনেকৈ ডিচেণ্ট্ৰেলাইজ কৰিবৰ কাৰণে এখন এক্টে ক'ব দেন নেশ্যনেল প্লেন ফৰ কনজাৰ্ভেশ্যন অফ একুৱাটিক ইক'ছিষ্টেম NPCA আহিব এ ডেডিকেটেড প্ৰগ্ৰেম বাই মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ ফ'কাছ অন ইন চিটু লেক ক্লিনিং শ্ব'ৰ লাইন প্ৰটেকশ্যন এণ্ড কেটচমেণ্ট এৰিয়া ট্ৰিটমেণ্টৰ কাৰণে এইবিলাক আহিব ঠিক আছে এইবিলাক ইনিচিয়েটিভ হয় আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ৱেটলেণ্ড প্ৰটেকশ্যনৰ কাৰণে ৱাটাৰ বডিজ প্ৰটেকশ্যনৰ কাৰণে তেওঁলোকে এই ইনিচিয়েটিভবিলাক আনিছিলে অমৃত 2.0 অমৃত মানে বুজিছে না আমাৰ অটল মিছন আই থিংক এইটো ৰিজুভিনেশ্যন এণ্ড আৰ্বান ট্ৰান্সফৰ্মেশ্যন হয় এইটো ঠিক আছে এইটো আই থিংক এই এখন আহিছিলে মোৰ যিমানটো মনত পৰে 2021ত আহিছিলে ঠিক আছে So integrates urban planning with wetland preservation by prioritizing urban blue-green infrastructure. So এওঁলোকৰ মেইন water secure কৰা plus urban lake বিলাক যে থাকে সেইবিলাক protect কৰা water body secure কৰা তো এওঁলোকৰ urban এৰিয়াত এওঁলোকে কি কৰি আছে অমৃতে কাম কৰি আছে অমৃত ধৰোহৰ আপোনালোকে দেখিব 23-24 যি আমাৰ বাজেট আছিলে তাত অমৃত ধৰোহৰ বুলি এটা নতুনকৈ এখন তেওঁলোকে হেৰি এটা ইনিচিয়েটিভ তেওঁলোকে লৈছিলে অমৃত ধৰোহৰ তো সেইটো আপোনালোকে ইয়াতে মেনশ্যন কৰিব পাৰে তো এইবিলাক হৈছে ইনিচিয়েটিভ ৱেটলেণ্ড প্ৰটেকশ্যনৰ কাৰণে গভৰ্ণমেণ্টে লোৱা কিছুমান ব্যৱস্থা এইবিলাক হৈছে ষ্টেট গভৰ্ণমেণ্টে লোৱা এইখিনি হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্ট এইখিনি হৈছে ষ্টেট ঠিক আছে তো দুইটা মানে কম্বাইন কৰি পেলাই ইনিচিয়েটিভবিলাক লয় এনেকুৱা নহয় যে ষ্টেটে নিজেই লয় ঠিক আছে অলপমান ডেফিনেটলি ইয়াৰ পৰাই তেওঁলোক ইনফ্লুৱেঞ্চ হৈ পেলাই লয় এতিয়া আমি দেখিলোঁ আমি প্ৰথমতে এতিয়া ইয়াত কি চালোঁ
আমি চালো এই সুইফট প্ৰজেক্টৰ বিষয়ে আমি চালো এটা সুইফট প্ৰজেক্টৰ বিষয়ে আমি গম পালো ই কেনে কাম কৰিব সুইফট প্ৰজেক্ট কি হয় ওয়েটল্যান্ড ৰিস্টোৰেশন কৰিবৰ কাৰণে আহিব অকল ওয়েটল্যান্ড ৰিস্টোৰেশন কৰিয়ে ৰৈ নাথাকে ওয়েটল্যান্ডত তেওঁলোকে কি কৰিব ফিশ প্ৰডাকশন বঢ়াব ফিশ প্ৰডাকশন বাঢ়িলে জানো মাছ বাঢ়ি ওয়েটল্যান্ডত মাছ বাঢ়ি থাকিব মাছ বাঢ়ি গুটে বোলে মাছ ওয়েটল্যান্ডৰ পৰা বাহিৰলৈ জপিয়াই আছে বোলে তেনেকুৱা হলেতো নহব তো সেইকাৰণে সেই যি ফিশ বাঢ়িব সেই ফিশখিনিয়ে কি কৰিব মানুহে ফিশ লৈ পেলাই মাৰ্কেটত তেওঁলোকে ট্ৰেড কৰিব পাৰিব হয় না তাৰ লোকেল মানুহবিলাকে ট্ৰেড কৰিব পাৰিব আৰু হি ৰুৰেল ইকনমি বুষ্ট কৰিব তাৰ যিবিলাক সেলফ হেল্প গ্ৰুপ আছে সেই সেলফ হেল্প গ্ৰুপবিলাকে ইয়াতে মানে লাগি পেলাই তেওঁলোকে সেই ফিজ বিক্ৰী কৰি পেলাই তেওঁলোকে নিজৰ ইকনমি নিজৰ অৱস্থা ভাল কৰিব পাৰিব আৰু এনেকুৱা নহয় যে আপোনালোকে মাছটো ডাইৰেক্ট আমি মাৰ্কেটত সেল কৰিম ঠিক আছে ফিশ হিচাপে নহয় আমি প্ৰসেস ফুড হিচাপে ফিশক এতিয়া কি কৰিম সেল কৰিম ঠিক আছে নৰ্মেল ফিশ হিচাপে আমি মাছ বিক্ৰী নকৰো আমি কি কৰিম প্ৰসেস কৰি পেলাই বিক্ৰী কৰিম ঠিক আছে হেতু বস্তু মত আহিব তো এইটো এটা ইউনিকনেস হয় বিলখনৰ দেন আমি যদি চাও এতিয়া এই যেটো ADB এছিয়ান ডেভেলপমেন্ট বেংক অলৰেডি আমি চালো এছিয়ান ডেভেলপমেন্ট বেংকে ফান্ড কৰি আছে সাপোৰ্ট কৰি আছে বুলি আমি গম পালো তো 796 কোটি কিমান টকা আমি পালো না অলৰেডি 796 रुपीस তেওঁলোকে সৰি 796 crore rupees তেওঁলোকে পে কৰি আছে 796 বুলি কলে গভৰ্নমেন্ট আহি মুকে মাৰিবই ঠিক আছে আচ্ছা ঠিক আছে ওকে সো এই যেটো ADB উপৰ যদি আমি চাও তো ইয়াত ডেফিনেটলি আমি গম পালো যে প্ৰজেক্ট সুইফট যেটো হয় ফাইনান্সিয়ালি বেক বাই দি এছিয়ান ডেভেলপমেন্ট বেংক এটা এছিয়ান ডেভেলপমেন্ট বেংকৰ হেড অফিস ক'ত আছে বাৰু এটো আছে ফিলিপাইন আই থিংক মানিলাত আছে ঠিক আছে মানিলাত আছে তো এওঁলোকে যেটো ম্যান্ডেট হয় এওঁলোকে কি কাম কৰিব মাল্টিলেটাৰাল ডেভেলপমেন্ট বেংক হয় ফোকাস অন এছিয়া পেসিফিক ৰিজন ডিউৰিং ড্ৰাইভিং প্ৰগ্ৰেছ থ্ৰু ইনভেষ্টমেন্ট ইনফ্ৰাষ্ট্ৰাকচাৰ তেওঁলোকে হেল্প কৰে ক্লাইমেট চেঞ্জৰ তেওঁলোকে প্ৰটেকচনৰ কাৰণে তেওঁলোকে ফান্ড কৰিব এনভায়ৰনমেন্ট প্ৰটেকচনৰ কাৰণে তেওঁলোকে ফান্ড কৰিব পভাৰ্টি ৰিডাকচন ৰুৰেল এগ্ৰিকালচাৰ কাৰণে তেওঁলোকে কি কৰে ফান্ড কৰে তো এই সেক্টৰ কিটা মত ৰাখিব বোলে এডিবিয়ে কেনেকুৱা সেক্টৰ ফান্ড কৰে তো এই সেক্টৰ বিলাক মত ৰাখিব আৰু ভেৰিয়াছ সেক্টৰছ আছে বাট এগিটা হৈছে প্ৰমিনেন্ট সেক্টৰ ঠিক আছে এগিটা তেওঁলোকে ফান্ড দিয়ে দেন আমি অলৰেডি মই কৈছো এটো কেতিয়া জন্ম হৈছিলে এটো 1966 ত 1966 চনত 1966 ত ইয়াৰ এস্টাব্লিশমেন্ট হৈছিলে সো এটো মই সিটিখনো দি দিছো মণ্ডালিয়ং সিটি মেট্ৰো মানিলা ফিলিপাইনছত আছে এটো ঠিক আছে আজিকালি মেবি মানিলা হৰি থাকে মেবি অলমান যদি ডেফটত গুছি যায় গুড মৰ্নিং একো নাই ঠিক আছে নিশান্ত একো নহয় ঠিক আছে ওকে বঢ়িয়া সো আমি এতিয়া এই এছিয়ান ডেভেলপমেন্ট বেংকৰ হেড অফিসটো আমি চাই আছো মানিলা বুলি সবে গম পায় ঠিক আছে এতিয়া মানিলা অকমান কোৰ সিটিত আছে হয় না যদি হুদি দিয়ে তো আপোনালোকে সেই কাৰণে মই এটো দি দিছো মণ্ডালিয়ং সিটি কোড আছে এটো মানিলা ফিলিপাইনত তো এছিয়ান ডেভেলপমেন্ট বেংক জন্ম কেতিয়া হৈছিল 1966 ত হেড অফিস কোড আছে আমি মানিলা বুলি জানো মানিলা লগতে সিটিটো মনত ৰাখিব এন্ড দেন ফিলিপাইন বুলি মনত ৰাখিব এন্ড বৰ্তমানৰ প্ৰেসিডেন্ট কোন হৈ আছে ইয়াতে যিজন চেয়াৰম্যান মাসাটো কাণ্ডা তো মাসাটো কাণ্ডা হৈ আছে ইয়াতে মেম্বাৰশিপ টোটাল যদি আমি চাও 69 টোটাল হয় আৰু 50 ফ্ৰম এছিয়া পেসিফিকৰ পৰা 50 খনে আছে ইয়াৰ মেইন টাৰ্গেট কি হয় প্ৰমোটিং সাস্টেইনেবল ইনক্লুসিভ এন্ড ৰেজিলিয়েন্ট ইকোনমিক গ্ৰোথ ইন এছিয়া এন্ড পেসিফিক very ইম্পৰ্টেন্ট লাইন ডাইৰেক্ট আপোনালোকে মেইনছত আনসাৰ লিখি দিব পাৰে ঠিক আছে যদি মানে এটো মানে এছিয়ান ডেভেলপমেন্ট বেংকৰ যদি কিবা কোৱেশ্চন আহে ইন্টাৰভেনশন যদি আমি চাও তেতিয়া হলে ই মেইনলি লোন গ্ৰান্টস ইকুইটি ইনভেষ্টমেন্ট গ্যাৰান্টিজ এবলা দিয়ে টেকনিক্যাল এসিস্টেন্ট পলিসি এন্ড এডভাইজৰি সাপোৰ্ট তেওঁলোকে প্ৰভাইড কৰে ঠিক আছে এখিনি আমি অলৰেডি মই আগৰ স্লাইডত কৈছো যে তেওঁলোকৰ মেইন প্ৰায়োৰিটি সেক্টৰ বিলাক আপোনালোকে চাব ইনফ্ৰাষ্ট্ৰাকচাৰ ক্লাইমেট চেঞ্জ এনভায়ৰনমেন্ট পভাৰ্টি ৰিডাকচন ৰুৰেল এগ্ৰিকালচাৰ এবলা আপোনালোকে চাব ঠিক আছে ওকে সো ইয়াতে আমি যদি চাও ইন্ডিয়াখনৰ যদি পাৰ্সপেক্টিভত যদি চাও তেতিয়া হলে ওকে ইয়াতে অলমান আপোনালোকে চাও যে স্ট্ৰেটেজিক সেক্টৰ ইম্প্যাক্ট এন্ড দা ইন্ডিয়ান পাৰ্টনাৰশিপ তো ইন্ডিয়াত কেনেকুৱা সেক্টৰ এডিবিয়ে মানে ফান্ড কৰি আছে অলমান আপোনালোকৰ এটা আইডিয়া থাকিব তো হাৰ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ যদি আমি চাও তেতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট যিবিলাক ট্ৰান্সপোৰ্ট মানে ৰাস্তা পদূলি এনাৰ্জি সেক্টৰ তেওঁলোকে মানে ফান্ড কৰি আছে হয়নে বিট ব্ৰিজেস হক বি মানে এটো এক্সপ্ৰেছৱে হক এইবিলাকত আমাৰ এডিবিএফ কি কৰি আছে ফান্ড কৰি আছে হিউম্যান ক্যাপিটাল সোসাইটিটো আমাৰ এছিয়ান ডেভেলপমেন্ট বেংকে ফান্ড কৰি আছে হেলথত ফান্ড কৰি আছে এডুকেশনত ফান্ড কৰি আছে পভাৰ্টি ৰিডাকচন আৰবান ডেভেলপমেন্টত কি কৰি আছে পইচা পাতি দি আছে আমাক ইণ্ডিয়াক দি আছে নেচাৰ ৰিসোৰ্সৰ কাৰণে কেনেকুৱা ধৰণৰ মানে কেনেকুৱা এগ্ৰিকালচাৰ দি আছে ফিচাৰিছত দি আছে ওয়াটাৰ ক্লাইমেট চেঞ্জ এন্ড yes কামিছে আমি অলৰেডি গম পালো ফিচাৰি সেক্টৰ দি আছে সুইফট টু ফিচাৰি সেক্টৰ হয় এতিয়া আমি দেখিলো যে ফিচাৰি সেক্টৰ তেওঁলোকে ফাইনান্স কৰি আছে ইনোভেশন ডিজিটাল টেকনলজি টু এডিবিএ ফান্ড কৰি আছে দেখানে কিমান ব্লক সেক্টৰ ভাৰতবৰ্ষত চলি আছে যত এছিয়ান ডেভেলপমেন্ট বেংকে আমাক কি দি আছে পইচা পাতি দি আছে সাপোৰ্ট কৰি আছে এনেকুৱা নহয় যে পইচা পাতি মানে ইনে দি আছে তো এজ এ লোন হিচাপে দি আছে আৰু ঠিক আছে পিছত গভৰ্নমেন্টে বলা ৰিটাৰ্ণ কৰিব লাহেলে আচ্ছা ঠিক আছে কিছুমান গ্ৰান্টস থাকে বাট ম্যাক্সিমাম টাইমত আমি লোনে লওঁ বাট কিছুমান গ্ৰান্টস থাকে যে অলমান দিয়ে আৰু ওকে ইণ্ডিয়া প্ৰফাইলৰ পৰা যদি আমি চাওঁ তেতিয়া হলে ভাৰতবৰ্ষ মত ৰাখিব ইয়াৰে ফাউন্ডিং মেম্বাৰ হয়
1966 ত যেতিয়া জন্ম হৈছিলে তেতিয়াহ'লে তেতিয়াৰ পৰাই এই আমাৰ যি এডিবি হয় এডিবি তেতিয়াৰ পৰাই ভাৰতবৰ্ষ পাৰ্ট হৈ আছে কিন্তু ভাৰতবৰ্ষত অপাৰেশ্যন কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছে বুলি ক'লে মনত ৰাখিব 1986 পৰা ভাৰতবৰ্ষত এডিবিয়ে এজ এন অপাৰেশ্যনেল এজ এন এজেঞ্চি হিচাপে কাম কৰিছে কেতিয়াৰ পৰা 1986 পৰা ঠিক আছে মনত ৰাখিব ইণ্ডিয়া এজ এ ষ্টেক হোল্ডাৰ ফাউণ্ডিং মেম্বাৰত আছিলে 1966 ঠিক আছে ইনফ্লুৱেঞ্চ কাৰেণ্টলি দ্য 4th লাৰ্জেষ্ট শ্বেয়াৰ হোল্ডাৰ ইন দ্য ইনষ্টিটিউশ্যন 4th লাৰ্জেষ্ট শ্বেয়াৰ হোল্ডাৰ হয় ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে 4th লাৰ্জেষ্ট হৈ আছে এতিয়া বৰ্তমান আই থিংক চাইনা ফাৰ্ষ্টতে থাকিব বিকজ চাইনাটোতো আৰু হয়নে তো ষ্টেটাছ যদি চাওঁ ওৱান এডিবিজ মেজৰ বৰোয়িং কাউণ্ট্ৰিজ হয় আমাৰ ইণ্ডিয়াখন মই কৈছোঁ অলৰেডি বৰোয়িং কাউণ্ট্ৰি হয় বহুত বেছি লোন আমি লওঁ এডিবিৰ পৰা ঠিক আছে এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা ডমেষ্টিক ফ'কাছ যদি চাওঁ কেপিটেলাইজিং অন এডিবি ছাপৰ্ট ফৰ আৰ্বান ডেভেলপমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ আমি অলৰেডি এইখিনি দেখিলোঁ অ'কে চ' ঠিক আছে আই থিংক ইয়াৰ পিছতে এটা কুৱেশ্যন আছে তো আপোনালোকে এইকেইটা এটেম্প কৰিবলৈ চাওক মই পিন কৰি দিম যেনেকৈ মই কাৰেণ্ট এফেয়াৰ্ছত আপোনালোকক পিন কৰি দি আছোঁ আনচাৰবিলাক তো এইকেইটা আপোনালোকে এটেম্প কৰিবলৈ চাওক মই পঢ়ি দিছোঁ বাৰু কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট এবাউট প্ৰজেক্ট ছুইফ্ট ঠিক আছে ছুইফ্ট প্ৰজেক্টৰ লগত জড়িত ইট ছাপৰ্টেড বাই এছিয়ান ডেভেলপমেণ্ট বেংক অলৰেডি আমি ডিছকাছ কৰিলোঁ ঠিক আছে ইট ছিক্স টু ইম্প্ৰুভ ফিছ প্ৰডাকশ্যন থ্ৰু মেজাৰ্ছ such as hatchery and nursery development okay it includes support for youth and self-help groups involved in fisheries related activities its primary objective is to convert Assam's natural wetlands into industrial zones হয় নে বাৰু ডাইৰেক্ট ইণ্ডাষ্ট্ৰিয়েল জোন বুলি আমি ক'ব পাৰিম জানো ইণ্ডাষ্ট্ৰিয়েল জোন বনাইছে জানো হয়নে ৰুৰেল ইকনমি বস্তাপ কৰিবৰ কাৰণে কাম কৰিছে বাট আমি এইটো ক'ব পাৰিমনে ডাইৰেক্ট যে একেবাৰে ৰুৰেল ইকনমি ইণ্ডাষ্ট্ৰি লেভেলত গুচি গৈছে বুলি য়েছ আনচাৰ দিছে ডি নিশান্ত একটো দি আছে নেকি ডি বুলি এইটো অলপমান ইয়াতে কনফিউজন আছে ইণ্ডাষ্ট্ৰিয়েল জোন ক্ৰিয়েট কৰিব বিচৰা নাই ঠিক আছে এইটো অলপমান চাবা ইণ্ডাষ্ট্ৰিয়েল জোন বুলি আমি এইটো ক'ব নোৱাৰোঁ বিকজ য়েছ এইটো হয় যে মানে ই ৰুৰেল ইকনমি বুষ্ট আপ কৰিব বাট এজ এন ইণ্ডাষ্ট্ৰি লেভেলত আমি ইয়াক ডেভেলপ ইণ্ডাষ্ট্ৰি লেভেলত বুলি ক'লে মানে অকণমান বস্তুটো বেলেগ হৈ যায় ঠিক আছে ত' ইণ্ডাষ্ট্ৰিয়েল লেভেলত নহয় য়েছ প্ৰাইমেৰী অবজেক্টিভ ইজ টু কনভাৰ্ট আছাম নেচাৰেল ৱেটলেণ্ড ইনটু এটা ৰুৰেল ইকনমি বুষ্ট আপ আমি এটা মানে প্ৰজেক্ট হিচাপে আমি ক'ব পাৰোঁ ঠিক আছে এজ এন ইণ্ডাষ্ট্ৰিয়েল জোন হিচাপে অলপমান ক'বলৈ ই এতিয়ালৈকে ইয়াৰ কাম কৰিব লগা আছে ঠিক আছে অ'কে ঠিক আছে অ'কে বঢ়িয়া অ'কে এতিয়া বুজি পালা চ' আমি এই 4th ষ্টেটমেণ্ট ইয়াৰ পৰা কাট কৰিব পাৰোঁ দেন বাকী আমি ওপৰ গোটেইকেইটাই হয় ঠিক আছে 1 2 3 আমি ক'ব পাৰি আছোঁ অ'কে মই পিন কৰি দিম বাৰু হ'লেও কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং এছিয়ান ডেভেলপমেণ্ট বেংক এডিবি তো ফাৰ্ষ্ট এডিবি ৱাজ এষ্টাব্লিছ ইন 1966 অ'কে আমি গম পালোঁ ইটছ হেডকোৱাৰ্টাৰ ইজ লোকেটেড ইন মানিলা ফিলিপাইনছ ইণ্ডিয়া ইজ এ ফাউণ্ডিং মেম্বাৰ অফ এডিবি ফাউণ্ডিং মেম্বাৰ হয় মই অলৰেডি কৈছোঁ এডিবি ইজ এ স্পেচিয়েলাইজ এজেঞ্চি ফৰ ইউনাইটেড নেশ্যনছ এইটো ইউনাইটেড নেশ্যনছ আছিলে জানো যদি ইউনাইটেড নেশ্যনৰ হ'ল হয় তেতিয়াহ'লেতো মই ক'লোঁ হয় যে মই চিঞৰি ক'লোঁ হয় যে এইটো ইউনাইটেড নেশ্যনৰ এটা এজেঞ্চি বুলি তো ডেফিনেটলি এইটো ষ্টেটমেণ্ট কি হৈ আছে অলপমান খেলি মেলি হৈ আছে অ'কে চ' ইয়াতো আপোনালোকে চাব কোনটো আনচাৰ হ'ব অ'কে এইটো আনচাৰ দিবলৈ চাবা অ'কে ঠিক আছে প্ৰথমতো দিছে নিশান্তই 4 ইজ নট চিয়'ৰ অ'কে চিটোতো চিয়'ৰ হয় 2C চিয়'ৰ হয় অ'কে ফাৰ্ষ্টটোতো হয় এডিবি এষ্টাব্লিছ 1966 হয় য়েছ হেডকোৱাৰ্টাৰ মানিলা ফিলিপাইনছ এণ্ড এডিবি হয় দেন এইটো ইউনাইটেড নেশ্যনছ নহয় ই ৰাষ্ট্ৰসংঘৰ নহয় ঠিক আছে এইটো মনত ৰাখিবা অ'কে ঠিক আছে চ' আমি ইয়াতে কোনকেইটা পালোঁ 1 2 3 চি উইল বি দ্য ৰাইট আনচাৰ অ'কে মই ইয়াতে আনচাৰ দিয়ে দিছোঁ অ'কে এইটো অকণমান ইণ্ডিয়াৰ লগত ৰিলেটেড এনেকুৱা কুৱেশ্যন APSCত সুধিয়ে থাকে চ' এইটো কুৱেশ্যন আপোনালোকে চাওক কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং ইণ্ডিয়াছ এছ'চিয়েশ্যন উইথ দি এছিয়ান ডেভেলপমেণ্ট বেংক এনেকুৱা কুৱেশ্যন আপোনালোকক APSCয়ে প্ৰায়ে সুধি থাকে দেখিবই চ' ইয়াতে সুধিছে ইণ্ডিয়া ইজ এ ফাউণ্ডিং মেম্বাৰ অফ এছিয়ান ডেভেলপমেণ্ট বেংক য়েছ অলৰেডি মই কৈছোঁ ইণ্ডিয়া বিকেম মেম্বাৰ অফ এডিবি কেতিয়া 1986 ফাউণ্ডিং মেম্বাৰ যদি হয় 1986ত কেনেকৈ জন্ম হ'ব ঠিক আছে কেনেকৈ ই বিকেম মেম্বাৰ হ'ব তো এইটো 1986 নহয় 1966তে ইণ্ডিয়া মেম্বাৰ হৈছিলে এডিবি বিগান ইটছ অপাৰেশ্যন ইন ইণ্ডিয়া ইন 1986 মই অলৰেডি কৈছোঁ এইটো 1986 চনত ই মেম্বাৰ হৈছিলে অ'কে ইণ্ডিয়া ইজ কাৰেণ্টলি এমং দ্য মেজৰ শ্বেয়াৰ হোল্ডাৰ্ছ অফ এডিবি 4th লাৰ্জেষ্ট হয় ন মই অলৰেডি কৈছোঁ য়েছ আই ইউএনটো পোৱা নাছিলোঁ ক'তো য়েছ কাৰেক্ট বঢ়িয়া চ' আমাৰ ইণ্ডিয়াখন এতিয়া ইয়াৰে কিমান লাৰ্জেষ্ট বুলি ক'লোঁ মই 4th লাৰ্জেষ্ট হয় ঠিক আছে 4th লাৰ্জেষ্ট হয় মনত ৰাখিবা ফাৰ্ষ্ট অভিয়াছলি চাইনাই থাকিব তো ইয়াতে আমাৰ কোনটো ষ্টেটমেণ্ট খেলি মেলি হৈ আছে ইণ্ডিয়া বিকেম মেম্বাৰ অফ এডিবি ইন 1986 এইটো নহয় এইটো ভুল হৈ আছে চ' এইটো নহয় ইয়াতে আমাৰ 1 3 4 হ'ব লাগে 1 3 4 ক'ত আছে য়েছ ডি উইল বি দ্য ৰাইট আনচাৰ 1 3 4 অ'কে মই দিয়ে দিছোঁ আনচাৰকেইটা ঠিক আছে য়েছ নিশান্তই আচ্ছা কাৰেক্ট কৈছে য়েছ ডি বঢ়িয়া
So second আমাৰ টপিক হৈছে ইন্দিৰা মিৰি সৰি কমলা মিৰি ইন্দিৰা মিৰি পটককৈ আহি গৈছে আচ্ছা ঠিক আছে ইন্দিৰা মিৰি ইম্পৰ্টেণ্ট হয় দেই চাবা ওকে ওকে তো আমাৰ সেকেন্ড টপিক হৈছে আমাৰ অনাৰিং এক সেকেন্ড ওকে সো আমি এতিয়া আমাৰ সেকেন্ড টপিক হৈছে ইন অনাৰ অফ শহীদ কমলা মিৰি তো কমলা মিৰি ডাঙৰীয়াৰ ওপৰত তেখেত আমাৰ যি স্বাধীনতা সংগ্ৰাম সেই স্বাধীনতা সংগ্ৰামত তেওঁ ভূমিকা লৈছিলে মিচিং সমাজক তেওঁ প্ৰতিনিধিত্ব কৰিছিলে আৰু অসমৰ গোলাঘাট জিলাৰ পৰা তেওঁ নিজৰ যি মানে প্ৰতিবাদী কাৰ্যসূচী চলাইছিলে তেওঁ প্ৰতিবাদতকৈ বেছি তেওঁ গান্ধীয়ান ফিলচফিত বিশ্বাসী এজন মানুহ আছিলে গান্ধীৰ যিখিনি আমাৰ অলপমান কনষ্ট্ৰাক্টিভ ৱৰ্ক হয়নে ৱমেন এম্পাৱাৰমেণ্ট কৰা ভিলেজ ইকনমি বুষ্ট আপ কৰা খাদীত ইনভেষ্ট কৰা তো এই কামবিলাক তেওঁ বেছিকৈ প্ৰমোট কৰিব বিচাৰিছিলে ৰুৰেল এৰিয়াত আৰু সেইকাৰণে তেখেত অকণমান ইউনিক ফ্ৰীডম ফাইটাৰ হয় দেই চ' আমি আজি অলপ মই ইন্দিৰা মিৰি আৰু অলপমান কনফিউজ হৈ আছোঁ ঠিক আছে ইন্দিৰা মিৰি বাইদেউ তেওঁ লেডি হয় কমলা মিৰি বুলি এইটো কমলা মিৰি শুনি পেলাই তোমালোকে এই যে কয় যে পুষ্পা নাম চোনকে ফ্লাৱাৰ মাত সমাজনা বুলি তেখেতো কমলা বুলি ভাবি পেলাই লেডি বুলি নাভাবিবা তেওঁ জেন্টছ হয় ঠিক আছে তো তেখেত আৰু ইন্দিৰা বাইদেউটো বাৰু লেডি হয় তেওঁ এডুকেশ্যনিষ্ট আছিলে ইন্দিৰা বাইদেউ তো এখেত হৈছে স্বাধীনতা সংগ্ৰামী ঠিক আছে ইন্দিৰা মিৰি বাইদেউকো মনত ৰাখিবা তেওঁৰ ওপৰতো আমাৰ কুৱেশ্যন সুধি থাকে ঠিক আছে Why নিউজত কিয় আছে এ বায়োগ্ৰাফিকেল ফিল্ম টাইটেল শ্বহীদ কমলা মিৰি an unsurrendered soul premiered on 15 August 15 August highlighting the life sacrifice and contribution of Kamala Miri a lesser known freedom fighter from Assam the film was directed and scripted by Bhavani Dole Tahu and produced by Manoranjan Dole তো এই আমি এতিয়া ওকে ফিল্মখন আহিলে ফিল্মখনৰ ওপৰতো অলপমান মনত ৰাখি ল'বা তোমালোকে বাট মেইন কাহিনীটো হৈছে কি আমাৰ এখেত কমলা মিৰি কোন আছিলে আমি অলপমান জানিব লাগিব ঠিক আছে কমলা মিৰি ডাঙৰীয়াৰ বিষয়ে অলপমান আমি জানিব লাগিব তো প্ৰথমতে তোমালোকে অলপমান ফটোখন চাই লোৱা তো আমাৰ কোনে জনাই আছে শ্ৰদ্ধাঞ্জলি আমাৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া শ্ৰদ্ধাঞ্জলি জনাই আছে তো ইম্পৰ্টেণ্ট মানুহ হয়নে নহ'লে এনে জানো জনাব Shahid Kamala Miri, grassroots mobilization, social reform, and unsurrendered soul of missing community in India's freedom struggle. ঠিক আছে তো আমি অলপমান তেওঁৰ বিষয়ে পঢ়িয়াই চাওঁ বোলে তেওঁ কোন আছিলে ক'ৰ আছিলে আমি অলপমান চাওঁ তো ইয়াতে মুভিখনৰ বিষয়ে আছে অলপমান শ্বহীদ কমলা মিৰি এইটো অলৰেডি মই কৈছোঁ বায়োগ্ৰাফিকেল ফিচাৰ কোনে ডাইৰেক্ট কৰিছে মনত ৰাখিবা ভৱানী দলে তাহু প্ৰডিউচ মনোৰঞ্জন দলে এইখিনি মনত ৰাখিবা আৰু ঠিক আছে মুভিখনৰ বিষয়ে বাট আমি অলপমান তেওঁৰ বিষয়ে চাওঁ Origins of the indigenous freedom fighter তো তেওঁ যদি আমি আইডেন্টিটি চাওঁ তেতিয়াহ'লে তেওঁ ইয়াত মেপত দেখাইছে গোলাঘাট ডিষ্ট্ৰিক্টখন দেখাই থোৱা আছে ঠিক আছে ওকে গোলাঘাটখন অলপমান কমকৈ দেখুৱাইছে যোৰহাটখন বেছিকৈ দেখাইছে এয়াই সেইটোৱে সমস্যা ঠিক আছে এয়াই হেল্প কৰে আমাক বাট অলপমান কি কৰে কেতিয়াবা মিছগাইডো কৰিব পাৰে তো গোলাঘাটৰ হয় ঠিক আছে ওকে অলপমান আমি চাই লওঁ ৰিয়েল নেম কমল চন্দ্ৰ লাইং তেওঁক আচল নামটো কি আছিলে কমল চন্দ্ৰ লাইং কিন্তু তেওঁৰ নিক নেমটো হৈছে পপুলাৰলি তেওঁ কমলা মিৰি বুলি জনাজাত আছিলে ঠিক আছে তেওঁ আচল নামটো হৈছে কমল চন্দ্ৰ লাইং পপুলাৰলি কমলা মিৰি বৰ্ণ কেতিয়া তেওঁ জন্ম কেতিয়া হৈছিলে 1894 চনত কমিউনিটি মিচিং আমি গম পালোঁ অৰিজিন অপৰ টেমেৰা ভিলেজ ৰঙামাটি মৌজা প্ৰেজেণ্ট ডে গোলাঘাট ডিষ্ট্ৰিক্ট অসমত তেওঁ তাৰ পৰা বিলং কৰিছিলে ঠিক আছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু টাইমলাইন যদি আমি চাওঁ বিকেম এক্টিভ ইন দ্য ইণ্ডিয়ান নেশ্যনেলিষ্ট মুভমেণ্ট ডিউৰিং 1920s অসহযোগ আন্দোলনৰ সময়ত তেওঁ এই প্ৰতিবাদী কাৰ্যসূচী বা তেওঁ যি কাম আছিলে সেইখিনি তেওঁ আগবঢ়াই লৈ গৈছিলে আমি থাউকতে তেওঁৰ বিষয়ে অলপমান চাই লওঁ তো আমি যদি ইয়াতে চাওঁ প্ৰিলিমছ ফেক্ট যদি চাওঁ কমলা মিৰি ইকুৱেল মিচিং ফ্ৰীডম ফাইটাৰ গ্ৰাছৰুট মবিলাইজেশ্যন আছাম নেশ্যনেলিষ্ট মুভমেণ্ট তো গ্ৰাছৰুট মবিলাইজেশ্যন যে কৈ আছোঁ আমি কেনেকৈ তেওঁ কৰিছিলে মই অলপমান ক'ম বাৰু চ' ইয়াতে আমি যদি চাওঁ তেওঁ কেনেকৈ কানেক্ট হৈছিলে এইটোৰ লগত নেশ্যনেলিষ্ট লিডাৰ তেতিয়া আমাৰ অসমৰ দুজন প্ৰমিনেণ্ট লিডাৰ আছিলে এইটো সময়ত এজন হৈছে শংকৰ বৰুৱা আৰু এজন হৈছে ৰাজেন্দ্ৰ বৰুৱা ঠিক আছে এওঁলোক এষ্টাব্লিছ ষ্ট্ৰেটেজিক কণ্টেক্ট উইথ মেইন ষ্ট্ৰীম ফিগাৰ তো তেওঁ যিহেতু গোলাঘাটৰ পৰা বিলং কৰিছিলে তো তেওঁ মেইন ষ্ট্ৰীম মানে ইয়াতে আমি এওঁলোকে আকৌ নেশ্যনেলিষ্ট লিডাৰবিলাকৰ লগত তেওঁলোকে কণ্টেক্টত আছিলে ঠিক আছে আমিতো আপোনালোকে সকলোৱে পঢ়িছে মই আকৌ সেইখিনি ডিটেইল আকৌ মই মানে অসহযোগ আন্দোলনলৈ নাযাওঁ এইটো ক্লাছো লম্বা হৈ যাব ঠিক আছে তো সেইটো টাইমত শংকৰ বৰুৱা ৰাজেন্দ্ৰ বৰুৱা এওঁলোক ডাইৰেক্ট নেশ্যনেলিষ্ট লিডাৰবিলাকক কানেকশ্যনত থকা দুজন লিডাৰ আছিলে আৰু আমাৰ এই কমলা মিৰি ডাঙৰীয়াই তেওঁলোকৰ লগত এটা সম্বন্ধ গঢ়িছিলে আৰু কমলা মিৰি ডাঙৰীয়াক সহায় কৰিছিলে তেওঁ চুবুৰীয়া মানুহ
বাৰোৰাম লাইং, বাপুৰাম পাথৰী, বেপুং পাথৰী আৰু কৰ্ডিক মৰাং। তো এওঁলোকে তেওঁক সহায় কৰিছিলে। ঠিক আছে, ঠিক আছে। So a holistic vision of the true independence. So তেওঁ কেনেকৈ কাম কৰিছিল আমি অলপমান চাওঁ। তো মই প্ৰথমতে কৈছোঁ গান্ধীয়ান যি ফিলচফি তেওঁ বিশ্বাসী আছিলে আৰু গান্ধীজী কথামতে তেওঁ কাম কৰিছিলে কেনেকৈ এজ এ কমিটেড ফলোৱাৰ অফ গান্ধীয়ান আইডেলছ ফ্ৰীডম ফৰ কমলা মেৰী ৱাজ নেভাৰ মিয়েৰলি এবাউট এণ্ডিং ব্ৰিটিছ ৰুল। তো তেওঁ ব্ৰিটিছ ৰুলৰ মানে শেষ কৰা বা সেই প্ৰতিবাদ যিটো আমি জ্বলন্ত প্ৰতিবাদ বুলি আমি কওঁ একদম মানে মৃত্যুলৈ ভয় নকৰা যিটো প্ৰতিবাদ সেইটোতকৈ বেছি তেওঁ কি কৰিব বিচাৰিছিলে পলিটিকেল এৱেকেনিং নেশ্যনেলিষ্ট কনচিয়াছনেছ এণ্ড মবিলাইজেশ্যন পাব্লিকৰ মাজত যাতে এইটো আহে ঠিক আছে তেওঁ এৰিয়াৰ মানুহখিনি যাতে সেইটো যাতে মবিলাইজেশ্যনটো আহে তাৰ কাৰণে তেওঁ কাম কৰিছিলে ছ'চিয়েল ইম্প্ৰুভমেণ্ট ইৰেডিকেটিং ৰুৰেল প্ৰব্লেমছ এণ্ড ছ'চিয়েল ডিকে সমাজত তেতিয়া যি আমাৰ এই ইকুৱেলিটিক লৈ পেলাই ইছ্যু চলি আছিলে হয়নে আমাৰ ধৰা ৱৰ্ড কিছুমান পাহৰি যোৱা যায় অলপমান আনটাচেবল যিবিলাক অলপমান কনচেপ্ট আছিলে হয়নে যে ডাঙৰে মানে অলপমান যি ৰিচ মানে মানুহ থাকিব সেইবিলাকৰ লগত সেই সৰু মানুহবিলাক যিবিলাক অলপমান দুখীয়া দৰিদ্ৰ মানুহ থাকিব তেওঁলোকৰ এটা কি আছিলে ছ'চাইটি এটা বেৰিয়াৰ নাছিলে জানো এটা বেৰিয়াৰ আছিলে ছ'চাইটি চ' এই বেৰিয়াৰবিলাক ভাঙিবৰ কাৰণে তেওঁ মানে চেষ্টা কৰিছিলে ঠিক আছে মনত ৰাখিবা আৰু এডুকেশ্যন তেওঁ স্প্ৰেড কৰিবলৈ চেষ্টা কৰিছিলে ইকনমিক ৰেজিলিয়েঞ্চ ষ্ট্ৰেংথেন দ্য ফাইনেন্সিয়েল ইণ্ডিপেণ্ডেঞ্চ অফ ভিলেজ তো মই অলৰেডি কৈছোঁ খাদী যে গান্ধীয়ে যে কৈছিলে খাদী প্ৰডাকশ্যন কৰা তোমালোকে আৰু নিজকে মানে আৰু বেছি কি কৰা প্ৰমোট কৰা আৰু নিজকে বেছি ষ্ট্ৰেংথেন কৰা শক্তিশালী কৰা তো তেওঁলোকে সেই তেওঁৰ নিজৰ এৰিয়াটোত এনেকৈ কৈ পেলাই তেওঁ ছ'চিয়েল এটা ইম্প্ৰুভমেণ্ট আনিব বিচাৰিছিলে মানুহখিনিৰ মাজত ইকনমিক ৰেজিলিয়েঞ্চ বা ইকনমিকেলি তেওঁ লোকেল মানুহখিনিক তেওঁ এম্পাৱাৰ কৰিব বিচাৰিছিলে তো এনেদৰে তেওঁ যিটো প্ৰতিবাদ সেয়া তেওঁ কৰিছিলে ঠিক আছে আৰু ডেফিনেটলি তেওঁ অ'কে শেষ হৈছে এইটো আৰু ডেফিনেটলি তেওঁ মানে আমাৰ যি ফ্ৰীডম মুভমেণ্টতো তেওঁ মানে প্ৰতিবাদী কাৰ্যসূচী তেওঁ জড়িত আছে লগে লগে তেওঁ এইখিনিও তেওঁ লগে লগে আগবঢ়াই লৈ গৈছিলে বিকজ অকল প্ৰতিবাদ কৰিলে নহ'ব আমাৰ সেই মানে মানুহখিনিক প্ৰথমতে ব্ৰিটিছক ইয়াৰ পৰা খেদিবলৈ হ'লে আমি প্ৰথমতে কি হ'ব লাগিব নিজে আমি অলপমান সষ্টম হ'ব লাগিব এবাৰ আমি নিজে যেতিয়া সষ্টম হৈ যাম নিজে যেতিয়া আমি ইকনমিকেলি এম্পাৱাৰ হৈ যাম লগে লগে বাহিৰৰ যিবিলাক মানুহ ইয়াৰ পৰা যাবলৈ বাধ্য হৈ যাব এতিয়াও ছেম হৈ আছে আপোনালোকে নিজে ভাবক বজাৰ কোনে দখল কৰি আছে চুলি কোনে কাটি আছে আমাৰ মাৰ্কেট কোনে চব যদি অসমীয়া ল'ৰাই যদি গোটেই কামবোৰ নিজে কৰিম বুলি কৈ দিয়ে বাকীবিলাক মানুহে জানি ইয়াত ইকনমিক আমাৰ যিটো ইকনমিক পাৱাৰ সেই ইকনমিক পাৱাৰটো বাহিৰৰ মানুহে লৈ আছে কাৰণেতো আমি আজি তুলুঙা হৈ আছোঁ ন আমি নিজৰ মাজতে আমি আজি হেৰাই আছোঁ প্ৰথম কথা আমি যদি ছেল্ফ ৰিলায়েঞ্চ যদি হৈ যাওঁ আমি যদি কাম কৰিবলৈ যদি লাজ নকৰোঁ ৰিক্সাখন যদি আমাৰ অসমীয়া মানুহে যদি চলাই আছে তেতিয়াহ'লে কিয় বাহিৰৰ মানুহে ইয়াতে আহি পেলাই কাম কৰিবলৈ সুযোগ পাব বুজি পাইছেনে চ' সেইকাৰণে এওঁ চেষ্টা কৰিছিলে সেই যিটো ছেল্ফ ৰিলায়েণ্ট টাৰ্মটো য়েছ আমাৰ নিশান্তই কৈছে ছেল্ফ ৰিলায়েণ্ট তো সেই ছেল্ফ ৰিলায়েণ্টৰ কাৰণে তেওঁ কাম কৰিছিলে ঠিক আছে তো মেইন কথা হৈছে সেইটো অ'কে আৰু সেইটো টাইমত আমি জানো অসহযোগ মানে কি সহযোগেই নকৰিবা তেওঁলোকৰ বস্তু বয়কট কৰি দিয়া গান্ধীয়ে কৈছে যে তেওঁলোকক সহযোগ নকৰিবা অসহযোগ ব্ৰিটিছক যদি আমি পাত্তাই নিদিওঁ ব্ৰিটিছ নাই বুলিয়ে যদি ভাবি লওঁ তেতিয়াহ'লে ব্ৰিটিছে কি কৰিব ইয়াত তো সেইকাৰণে তেওঁলোকৰ বস্তু বাহিনী কিনা নাই খাদী বস্তু পিন্ধিছিলে তেওঁলোকে বিদেশী বস্তু বৰ্জন কৰিছিলে বিদেশী বস্তু তেওঁলোকে খোৱা নাছিলে বিদেশী বাছত উঠা নাছিলে তো সেইকাৰণে এই প্ৰতিবাদটো ইউনিক আছিলে হয়নে লেজিনেছ হেজিটেশ্যন ইনক্ৰিজেছ টু আছামিজ চ' চেঞ্জেছ পাইছে বেলেগে য়েছ ডেফিনেটলি আমাৰ মানুহে এলেহুৱা কাম বন কৰিব নিবিচাৰে তো তাৰ কাৰণে বেলেগ মানুহে ইয়াৰ বেনিফিট লৈ আছে হয়নে চ' সেইবিলাক আমি চেঞ্জ কৰিব লাগিব হয়নে নহয় তেতিয়া আমাৰ বাকীবিলাক মানুহ ইয়াতে সোমাই সেইবিলাক কৰিবলৈ কি নহ'ব সাহসে নকৰিব ভয় কৰিব বিকজ আমাৰ ইকনমি আমাৰ হাতত আছে প্ৰথম কথা ইকনমি নিজৰ হাতত সদায় ৰাখিব লাগিব তেতিয়াহে আমি দেশ আগবঢ়াব পাৰিম অ'কে ঠিক আছে ইয়াৰ যদি দুটামান কুৱেশ্যন আমি চাওঁ কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং কমলা চন্দ্ৰ লাইঙৰ ওপৰত কুৱেশ্যন আছে আমি অলৰেডি ডিছকাছ কৰিছোঁ গতিকে আশা কৰিছোঁ আপোনালোকে এইটো কৰিব পাৰিব নিক নেম কমলা মিৰি ঠিক আছে আমি গম পালোঁ নিক নেম কমলা মিৰি হয় হি বিলং টু দ্য কাৰ্বি কমিউনিটি হয় জানো মই কাৰ্বি কমিউনিটি বুলি কৈছিলোঁ হি ৱাজ ইনভলভ ইন দ্য মাছ মবিলাইজেশ্যন অফ অপৰ টেমেৰা ভিলেজ গোলাঘাট ডিউৰিং দ্য নেশ্যনেল মুভমেণ্ট ঠিক আছে অ'কে চ' এইটো আমাৰ আনচাৰ দিবলৈ চেষ্টা কৰিবা তোমালোকে মই কৈছিলোঁ এইটো অ'কে উইথ ৰেফাৰেঞ্চ টু কমলা মিৰিজ কণ্ট্ৰিবিউশ্যন কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট হিজ এক্টিভিটিজ কম্বাইন নেশ্যনেলিষ্ট মবিলাইজেশ্যন উইথ ছ'চিয়েল ৰিফৰ্ম ইয়া ডেফিনেটলি আমি এইটো ক'ব পাৰোঁ ফ'ৰ আমাৰ চি কৈ আছে নিচান্ত য়েছ ডেফিনেটলি চি হয় এইটো ষ্টেটমেণ্ট ভুল হৈ আছে তো আমাৰ চি উইল বি দ্য ৰাইট আনচাৰ ঠিক আছে চ' আমাৰ হিজ এক্টিভিটিজ কম্বাইন নেশ্যনেলিষ্ট মবিলাইজেশ্যন উইথ ছ'চিয়েল ৰিফৰ্ম ইয়া কাৰেক্ট হয় হি এণ্ড হিজ এছ'চিয়েটছ কেম্পেইন এগেইনষ্ট অপিয়াম এণ্ড cannabis addiction okay
His mobilization include issues relating to flood and land problems. His activities were restricted to armed resistance against British. ইয়াতে মই খালি এটা বস্তু কৈ থৈ দিওঁ এই যে মই ক'লো লোকেল মানুহখিনিক ষ্ট্ৰেংথেন কৰা ইয়াতে তেওঁলোকে এগেইনষ্ট অপিয়ামৰ এগেইনষ্টে কাম কৰিছিলে দেই এণ্ড চেনাবিছ এগেইনষ্টেও এইবিলাক হৈছে এডিক্টেড বস্তু এইবিলাকৰ এগেইনষ্টেও তেওঁ আমাৰ কমলামীৰ ডাঙৰীয়ে কাম কৰিছিলে অপিয়াম ইয়াতে পৰিবেশন কৰোঁ কাৰণে আগৰ দিনৰ মানুহে ন কানি খাই খাই মানে পেল হৈ পৰি থাকে আৰু কাম বন নকৰে যাৰ সুবিধা আমাৰ ইয়াতে ইভেন বাগানতে আপোনালোকে যদি চাই তেতিয়াহ'লে প্ৰথমতে বোলে বাগানত সিংহ মানুহবিলাকক লগাই লৈছিলে ঠিক আছে প্ৰথমতে ব্ৰিটিছে সিংহ মানুহখিনি বাগানত লগাইছিলে যেতিয়া প্ৰথম উদ্ধাৰ কৰিছিলে যদি আমি চাওঁ 1823 কিন্তু পিছত যেতিয়া আমাৰ ইয়াৰ মানুহবিলাকে কাম বন নকৰা হ'ল হয়নে ব্ৰিটিছৰ লগত কাজিয়া লাগিবলৈ ধৰিলে তো তাৰপিছত লাহে লাহে তেওঁলোকে কি কৰিলে বাহিৰৰ মানুহ আনিবলৈ ল'লে এণ্ড দেন আমাৰ আজি আমি দেখিছোঁ যে আমাৰ টি গাৰ্ডেনবিলাকত আমাৰ বাহিৰৰ মানুহ তেওঁলোকে এষ্টাব্লিছ কৰিব লগা হ'ল কিয় বিকজ আমাৰ মানুহখিনি তেতিয়া এলেহুৱা আছিলে সিংহ মানুহবিলাক এলেহুৱা আছিলে আৰু তাৰপিছত গৈ পেলাই আমাৰ মানুহৰ প্ৰফিট খাবলৈ গৈ পেলাই তেওঁলোকে কানি খুৱাই খুৱাই মানুহবিলাকক বলীয়া কৰি থৈ দিয়ে আৰু তাৰপৰা য'ত ত'ত তেওঁলোকে চাইন কৰাই লৈ লয় ঠিক আছে তো তেনেকুৱাবিলাক ঘটনা ঘটিছিলে চ' হিজ এক্টিভিটিজ ৱেৰ ৰেষ্ট্ৰিক্টেড টু আৰ্ম ৰেজিষ্টেঞ্চ এগেইনষ্ট ব্ৰিটিছ ৰুল অ'কে ইয়াতে আমি গোটেইকেইটাই কাৰেক্ট বুলি ক'ব পাৰোঁ ন হিজ এক্টিভিটিজ ৱেৰ ৰেষ্ট্ৰিক্টেড টু আৰ্ম ৰেজিষ্টেঞ্চ তো তেওঁ আৰ্ম ৰেজিষ্টেঞ্চটোৰ বাৰু এগেইনষ্টে আছিলে ব্ৰিটিছ ৰুলত বাট য়েছ তেওঁ প্ৰটেষ্ট কৰিছিলে অ'কে ঠিক আছে চ' এইটো এই গোটেইকেইটা আমি অলপমান কাৰেক্ট বুলি ক'ব পাৰোঁ অ'কে গোটেইকেইটা আমাৰ ইয়াতে কাৰেক্ট হৈ আছে য়েছ ঠিক আছে বঢ়িয়া অ'কে চ' আমি ছেকেণ্ড কুৱেশ্যন আমাৰ ছেকেণ্ড টপিকত যাওঁ ব'লা অ'কে ইয়াৰ এটা কুৱেশ্যন আছে আমাৰ মেইনছৰ এটা কুৱেশ্যন আছে তো আপোনালোকে এইটো এটেম্প কৰিবলৈ চাব কমলা মিৰিজ কণ্ট্ৰিবিউশ্যন টু দ্য ফ্ৰীডম মুভমেণ্ট এক্সটেণ্ডেড বিয়ণ্ড পলিটিকেল mobilization to social reform and community welfare, discuss his contribution towards the socio-economic and political awakening of rural Assam. তো ঠিক আছে বঢ়িয়া কমলামীৰ স্বাধীনতা আন্দোলনৰ প্ৰতি অৱদান কেৱল ৰাজনৈতিক সংগঠনৰ মাজতে সীমাবদ্ধ নাছিল ই সামাজিক সংস্কাৰ আৰু সামূহিক কল্যাণৰ ক্ষেত্ৰলৈ বিস্তৃত আছিল গ্ৰাম্য অসমৰ সামাজিক অৰ্থনৈতিক আৰু ৰাজনৈতিক জাগৰণলৈ তেওঁ অৱদান আলোচনা কৰক যদি এইটো 10 মাৰ্কৰ কাৰণে দিছোঁ হয়তো কুৱেশ্যন এনেকুৱা কুৱেশ্যন সুধি থাকে হয়নে তো সেইকাৰণে মনত ৰাখিব মই পুনৰ আৰম্ভণিতে কৈছোঁ যে চেমছনিং ইংতি ডাঙৰীয়াৰ ওপৰত APSC লাষ্ট কুৱেশ্যন সুধি থৈছে তো আমাৰ সেইকাৰণে আমি ট্ৰাইবেল যিবিলাক লিডাৰ্ছ আছে আমাৰ তো আপোনালোকে মনত ৰাখিব আৰু যেনেকৈ আমাৰ ফাৰ্ষ্ট যদি লেডি আমি শ্বহীদ বুলি কওঁ তেতিয়াহ'লে আমি মালতী মুংৰী বাইদেউৰ কথা কওঁ তো সেই নামবিলাক আপোনালোকে মনত ৰাখিব বিকজ তেওঁলোক আজিকালি মানে তেওঁলোকৰ ওপৰত কুৱেশ্যন সুধিবলৈ লৈছে ঠিক আছে তো ডেফিনেটলি আপোনালোকে জনাটো বাৰু দায়িত্বই হয় APSC দিবলৈ গৈ আছোঁ যেতিয়া আমি অসমখনক জানিবই লাগে হয় নহয় চ' আগৰউড আছামছ নেক্সট বিগ ৰেল ইকনমি দেখিছেনে ইমান ডাঙৰ এটা মানে আহি গ'ল তো অগৰউডৰ ওপৰত সেইকাৰণে মই কৈছোঁ নহয় এইবিলাক টপিক যেতিয়া আমি আপোনালোকে এই টপিকবিলাক কি কৰিব জানেনে এইবিলাক বস্তু টপিক লৈ থ'ব বিকজ ইয়াৰ পৰা কুৱেশ্যন অহাৰ সম্ভাৱনা বহুত বেছি থাকে আৰু এই টপিকটো এতিয়া আপোনালোকে এটা পেজত যেতিয়া আপোনালোকে নোটছ বনায় এইটো লিখিয়ে থ'ব কালি আমি ইয়াৰ অপৰচুনিটিজখিনি চালোঁ আজি আমি ইয়াৰ বটলনেক কিছুমান চাম কি সমস্যা আহিব পাৰে এণ্ড প্লাছ ইয়াৰ কিছুমান ফেক্টছ আছে সেই ফেক্টছখিনি চাম আৰু এইটো এগেইন ৰিপিট হ'ব এনেকুৱা টপিকবিলাক ৰিপিট হৈ থাকিব তো এই ৰিপিট টপিকবিলাক ভাল পঢ়িবৰ কাৰণে ঠিক আছে বিকজ ইয়াৰ ওপৰত আপোনালোকে APSC আপোনালোকে কুৱেশ্যন দেখাৰ সম্ভাৱনা বহুতেই বেছি আছে অগৰ্ড এইবাৰো মেইনছত অগৰ্ডৰ কথা মানে অগৰ্ড স্পেচিফিকেলি অগৰ্ড বুলি নুসুধিলেও হলিষ্টিকেলি সুধিব পাৰে ঠিক আছে গোটেই আমাৰ এই যি আমাৰ ইকনমি বুষ্টাপ কৰিব পৰা ইণ্ডাষ্ট্ৰীবিলাকৰ কথা সুধিব পাৰে তো আমি কালি গম পালোঁ যে 40 crore অপৰচুনিটিজ আহি আছে অসমৰ কাৰণে 40,000 কোটি টকা অপৰচুনিটি আহি আছে তো সেইকাৰণে ইয়াতে অলৰেডি এইখিনি আমি ডিছকাছ কৰিছোঁৱেই তো বৰ ডিটেইল মই নাযাওঁ ইয়াত চ' আমি এইটো চাইছিলোঁ যে কেনেকৈ পোক লাগিব পোক লগাৰ পিছত সেই পোকটোৰ পৰা নিজক বচাবৰ কাৰণে এটা অইল ওলাই মানে এই গছবিলাকে এটা ৰেচিন ক্ৰিয়েট কৰে এণ্ড সেই ৰেচিনটোৰ কাৰণে এই অগৰুডৰ কি হয় মানে ডিমাণ্ডটো বহুত বেছি থাকে অ'কে ঠিক আছে দেন আমাৰ এতিয়া ইয়াৰ পৰা আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় যে ক'ত কনচেনট্ৰেশ্যন কৰিছে বৰ্তমান চ' গোলাঘাট ক'ত দেখাই দিছে তো সেইকাৰণে অলপমান AIক মানে বিশ্বাস কৰিবলৈ অকণমান দিগদাৰ হয় তো আমি এই জেগাকেইটা নিজে আমি চাই ল'ম ঠিক আছে তো ইয়াতে শিৱসাগৰ এইটো এৰিয়া শিৱসাগৰ বা শিৱসাগৰ দেন আৰু আমি যোৰহাট এইখিনি যোৰহাট আৰু এইখিনি হৈছে গোলাঘাট ঠিক আছে এইখিনি হৈছে গোলাঘাট ঠিক আছে তো কাছাৰ কৰিমগঞ্জ ঠিক আছে চ' এইকেইটা অলপমান খেলি মেলি হৈ গ'ল ঠিক আছে এইকেইটা অলপমান খেলি মেলি হৈ গ'ল জেগাকেইটা অ'কে চ' এই জেগাকেইটা মনত ৰাখিব কনচেনট্ৰেশ্যন ইয়াতে মেইনলি কৰিব লাগিব তো মই কালিও কৈছিলোঁ যে আমাৰ অসমত মানে ভাৰতবৰ্ষৰ টোটেল যদি আমি চাওঁ টোটেল 139 মিলিয়ন অগৰুডৰ গছৰ ভিতৰত অসমতে কিমান আছে অসমতে আছে অলমষ্ট প্ৰায় কিমান আছে 114 কোটি গছ অসমতে আছে ঠিক আছে সৰি 114 মিলিয়ন তো যদি আমি কৰোৰ হিচাপত চাওঁ প্ৰায় 11 কোটি ঠিক আছে 11 কোটি গছ ইয়াতে আমি দেখিলোঁ 139 মিলিয়ন অ'কে সৰি 139 মিলিয়নৰ
আমাৰ অসমতে কিমান আছে 114 মিলিয়ন আছে তো আমাৰ অসমত কিমান আছে 11 কোটি গছ আমাৰ অসমতে আছে ঠিক আছে এইটো মনত ৰাখিব আৰু যদি আমি নৰ্থ ইষ্টৰ যদি চাওঁ টোটেল অগউড প্ৰডাকশ্যনৰ নৰ্থ ইষ্টৰ পৰা কিমান প্ৰডাকশ্যন গৈ আছে 96.6% নৰ্থ ইষ্টৰ পৰাই গৈ আছে আৰু ইয়াত হাইয়েষ্ট ইয়াতো অসমে মেইন ৰোল প্লে কৰি আছে অসমে ইয়াতে অলমোষ্ট অসমৰ ইয়াতে 70 to 80% প্ৰডাকশ্যন অসমৰ পৰাই গৈ আছে অগউডৰ ঠিক আছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু অসমতে কিমান জেগাত স্প্ৰেড হৈ আছে 2 লাখ হেক্টৰছ অফ এষ্টিমেটেড প্লান্টেশ্যন ইন আছাম 2 লাখ হেক্টৰ দি স্প্ৰেড হৈ আছে ওকে মনত ৰাখিব দেই টি ষ্টেট বেছি থকা জেগাখিনিতে হ'ব মেবি এইটো ইয়াক আমি টি ষ্টেটবিলাকৰ এই বৰ্ডাৰ এৰিয়াত যে আমি পাতিছিলোঁ বৰ্ডাৰ এৰিয়াবিলাকত এই মানে এনেকৈ তেওঁলোকে এইটো ৰুবৰ কাৰণে ব্যৱস্থা কৰিব ঠিক আছে আৰু এইটো টি গাৰ্ডেনৰ কাৰণে এটা এক্সট্ৰা ইনকামো হ'ব পাব্লিকৰ কাৰণে হ'ব নৰ্মেলি যদি কোনোবা আপোনালোকে মানে যোৰহাট গোলাঘাট শিৱসাগৰ এইবিলাক জেগাৰ পৰা যদি বিলং কৰি আছে আপোনালোকে এখন বাগান খুলি লওক মই কালিও কৈছোঁ পিছত বহুত বেছি সুবিধা হ'ব আছাম অগউড প্ৰমোশ্যন পলিচি মই কালি দেখালোঁ কেনেকৈ প্ৰমোট কৰিব আমি কালি ডিছকাছ কৰিছোঁ যিসকলে চোৱা নাই কালি ক্লাছটো এবাৰ চাই দিব এইখিনি আপোনালোকৰ ক্লিয়াৰ হৈ যাব ঠিক আছে আৰু মই সেইকাৰণে পিপিটিটো এনেকুৱাকৈ বনাব বিচাৰোঁ যাতে আপোনালোকে পিপিটিটো চাই যাতে আণ্ডাৰষ্টেণ্ডিংটো আপোনালোকৰ ষ্ট্ৰং হৈ যায় দেই তো সেইকাৰণে মই তেনেকৈ বনাবলৈ চেষ্টা কৰোঁ এতিয়া ইয়াতে আমি যদি চাওঁ কালি মই কৈছিলোঁ UAE আৰু আমাৰ যি চৌদি আৰবিয়ালে আমাৰ অসমৰ পৰা প্ৰডাকশ্যন গৈছে এতিয়া ইয়াতে ফেক্টছটো কালি নিউজত এই নিউজ লিখা গৰাকীয়ে এইটো মেনশ্যন কৰিছে যে টোটেল ভলিউম যদি আমি চাওঁ প্ৰায় অসমৰ পৰা 112 কেজি অগৰ ইয়াৰ পৰা পঠোৱা হৈছে প্ৰথমতে 100 কেজি ক'ত গৈছে আমাৰ চৌদি আৰবিয়ালৈ গৈছে আৰু 12 কেজি ক'ত গৈছে UAE-লৈ গৈছে ইউনাইটেড আৰব ইমিৰেটছলৈ গৈছে ঠিক আছে চ' এইটো এটা আমাৰ কাৰণে কি খোল খাইছে অপৰচুনিটি খোল খাইছে হয়নে আৰু এই গোটেইটো কৈছে চাইটছ এণ্ড DGFT ভেৰিফাইড হয় এতিয়া DGFT চাইটছৰ বিষয়ে আমি অলপমান চাম ঠিক আছে চ' টোটেল ভেলু যদি চাওঁ আমাৰ কিমান ইয়াতে টোটেল ভেলুৱেশ্যন কিমান আছে আমাৰ 2.35 কৰোৰ এই 112 কেজিতে আমি কিমান পাই আছোঁ 2.35 কৰোৰ 2.35 কৰোৰ আমি ইয়াতে 2 কোটি প্ৰায় 35 লাখ কোটি টকা আমি ইয়াতে পাই আছোঁ ধেমালি নেকি বাৰু হয়নে So Assam recorded is first legally approved কিয় কৈ আছোঁ because sites approve কৰিলে DGFT approve কৰিলে DGFT মানে Directorate General of Foreign Trade ঠিক আছে তো দুইটা গ্ৰুপে যেতিয়া এপ্ৰুভ কৰিছে এক্সপৰ্ট অফ আগাৰুড চিপছ মেকিং পেৰাডিগাম চিপ ফ্ৰম ইনফৰ্মেল ইলিগেল ট্ৰেড টু এ ফৰ্মেল লিগেলি কমপ্লাইণ্ট ইণ্ডাষ্ট্ৰী এইটো এতিয়া লিগেলি কমপ্লাইণ্ট ইণ্ডাষ্ট্ৰী হ'বলৈ গৈ আছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট চ' যিসকলৰ হাঁচি গছ নাছিলে আপোনালোকে ৰুবলৈ চেষ্টা কৰক খালি য'তে ত'তে নহয় সমস্যাটো হৈছে সেইটো যদি আপুনি কামৰূপ মেট্ৰৰ পৰা যদি চাই আছে কামৰূপ ৰুৰেলৰ পৰা যদি চাই আছে তেতিয়াহ'লে লোৱাৰৰ ফালে অলপমান এই গছটো নহয় মেবি কিবা এটা ইছ্যু থাকে লেণ্ডৰো ইছ্যু থাকে ঠিক আছে তো পোকটো লাগিলেহে ইয়াৰ এইটো হয় বাৰু অ'কে আমি চাইটছৰ কথা কালি চালোঁ বাট এটা কিছুমান মিছকনচেপশ্যন কিছুমান হৈ থাকিব পাৰে যে যদি আমি চাইটছৰ ফুল ফৰ্মটো প্ৰথমতে চাওক এপেণ্ডিক্সটোত আছে আমাৰ অগৰটো মই কালিও দেখাইছোঁ এইটো চাইটছৰ ফুল ফৰ্ম হৈছে কনভেনশ্যন অন International Trade in Endangered Species of Wild Fauna and Flora এইটো হৈছে চাইটছৰ ফুল ফৰ্ম আৰু ইয়াতে এইটো বস্তু মন কৰিব চাইটছৰ 3টা এপেণ্ডিক্স আছিলে মই কালি কৈছোঁ এপেণ্ডিক্স 1 এপেণ্ডিক্স 2 হয়নে এপেণ্ডিক্স 3 চ' যদি এপেণ্ডিক্স 1ত থাকে এইটো মষ্টলি ৰেগুলেটেড হয় আৰু এইটো মানে বহুত বেছি প্ৰটেক্টিভ হয় ঠিক আছে এইবিলাক ইয়াত থকা মানে আপোনালোকে প্ৰডাক্ট মেইনলি কিনা বেচা কৰিবলৈ দিগদাৰ হ'ব তো এই দুইত যিবিলাক থাকে সেইবিলাক আপোনাৰ ৰেগুলেটেড হয় বাট এইটো বেচা কিনা কৰিব পাৰিব কেনেকৈ পাৰিব আপোনাৰ যদি আপুনি যদি নিজে যদি সেল্ফ ৰিলায়েণ্ট হৈ যদি আপুনি যদি নিজে এখন বাগান ক্ৰিয়েট কৰি লৈছে বোলে হাঁচি বোলে আপুনি এখন বাগান ক্ৰিয়েট কৰি লৈছে তেতিয়াহ'লে পাৰিব হাবিৰ পৰা আনি আপুনি কিন্তু বিকিব নোৱাৰিব যদি হাবিৰ পৰা আনিছে বুলি গম পাই যায় কেনেবাকৈ যদি ধৰা পৰি গ'ল তেতিয়া কিন্তু আপোনাৰ কিমান ফাইন লগাই দিব ঠিক নাই ঠিক আছে চ' সেইকাৰণে এইটো মিছকনচেপশ্যন এটা নাৰাখিব যে ইণ্টাৰনেশ্যনেল ট্ৰেড ইজ কমপ্লিটলি বেন চাইটছৰ আণ্ডাৰত আহি গ'ল মানে এপেণ্ডিক্সত আছে মানে কমপ্লিটলি বেন নহয় বাট ইয়াতে এটা বস্তু মন কৰিব ৰিয়েলিটি কি হয় ইণ্টাৰনেশ্যনেল ট্ৰেড ইজ লিগেলি এলাউড বাট ষ্ট্ৰিক্টলি ৰেগুলেটেড টু এনচিয়ৰ কমাৰ্চিয়েল ডিমাণ্ড ডাজ নট থ্ৰেটেন দ্য ছাৰ্ভাইভেল অফ দি ৱাইল্ড স্পেচিছ তো ৱাইল্ড স্পেচিছত বা বনত যিবিলাক আছে আমাৰ সেইখিনিক যাতে আপুনি থ্ৰেটেন নকৰে তো তাৰ কাৰণে এই চাইটছখনে প্ৰটেক্ট কৰিব ঠিক আছে মই যিমান পাৰোঁ সহজকৈ বুজাবলৈ চাইছোঁ আপোনালোকক আৰু এটা মানে ইয়াতে পেৰাডিগাম এটা শ্বিফ্ট হৈছে ঠিক আছে অলপমান তেওঁলোকে এটা আগতে যিটো লেভেল আছিলে তাতকৈ অলপমান ইনক্ৰিজ কৰিছে কেনেকৈ কৰিছে অল ইণ্ডিয়া লিমিট যদি আমি চাওঁ কোনে কৰিব এইটো DGFT কৰিব মই অলৰেডি কৈছোঁ ডাইৰেক্টৰেট জেনেৰেল অফ ফৰেইন ট্ৰেড তো এওঁলোকে গোটেই ফৰেইন ট্ৰেডৰ গোটেইখিনি মানে চোৱা মেলা কোনে কৰে DGFT কৰে হয়নে আমাৰ যদি আমি মানে নিজৰ যদি আমি এটা ইনষ্টিটিউট হিচাপে যদি চাওঁ তেতিয়াহ'লে আমাৰ ফৰেইন ট্ৰেডৰ আণ্ডাৰত DGFT কাম কৰে ঠিক আছে এইটো এটা এটেচ ডিপাৰ্টমেণ্ট হয় তো এনেকুৱা নহয় যে কনষ্টিটিউচনেল বডি বা ষ্টেটুটৰী বডি তেনেকুৱা একো নহয় ই জাষ্ট এটা এটেষ্টেড বডি হয়
কাৰ লগত ফৰেন ট্ৰেডৰ লগত এটা এটেষ্টেড বডি হয় ইণ্ডিয়াৰ ঠিক আছে তো ই অলপমান কি কৰিবলৈ সব ডিপাৰ্টমেণ্টৰ এনেকুৱা এটা এটেষ্টেড ডাইৰেক্টৰ জেনেৰেল আমি জেনেৰেলি বনাই লওঁ ঠিক আছে নিজৰ কামখিনি যাতে সুচাৰুৰূপে হয় তো এই DGFTয়ে আমাৰ যিটো লিমিট আছিলে অগৰডৰ ইজিং ট্ৰেড লিমিটছ আৰ্টিফিচিয়েলি প্ৰপাগেটেড অগৰডৰ যদি আমি চাওঁ তেতিয়াহ'লে অল ইণ্ডিয়া লিমিট আগতে কিমান আছিলে চিপছ পাউডাৰ এণ্ড ছ'ডাছ কিমান বিকিব পাৰিছিলে আপুনি 25,000 কেজি আছিলে এতিয়া তাৰ লিমিটটো কিমান বঢ়াই দিলে 1,51,080 ঠিক আছে প্ৰায় 1,51,080 কেজিলৈকে ইয়াক ইম্প্ৰুভ কৰা গ'ল আৰু আগৰ যিটো অগৰ অইল আছিলে সেইটো 1500 কেজি আপুনি বিকিব পাৰিছিলে সেইটো বৰ্তমান 7,050 কেজিলৈ ইয়াক ইনক্ৰিজ কৰা গ'ল যিটো এটা খুবেই ভাল এটা খবৰ হয় ঠিক আছে এইটো মনত ৰাখিব আসাম স্পেচিফিক এলোকেশ্যন ভাষ্ট মেজৰিটি অফ নেশ্যনেল কোটা যদি আমি চাওঁ অসমে কিমান লৈ আছে ইয়াত আপোনালোকে এইকেইটা দেখিলে ইয়াক কিমানলৈ লিমিটকেইটা দেখিলে লিমিটকেইটা অসমৰ চাওক আসাম চিপছ পাউডাৰ ছ'ডাছ কিমান গৈ আছে 1,19,400 কেজি অসমৰ পৰা গৈ আছে ঠিক আছে 1,19,400 কেজি আৰু যদি অগৰ অইল যদি চাওঁ লিমিট কিমান দি আছে 7,000 আৰু অসমৰ পৰা গৈ আছে 5,560 কেজি ভেৰি ভেৰি ইম্পৰ্টেণ্ট এই ফিগাৰবিলাক আপোনালোকে মেইনছৰ এক্সামত লিখিব পাৰে বিকজ অগৰৰ কথা আমি পাতি আছোতো আৰু ই এটা অপৰচুনিটি ক্ৰিয়েট কৰিব গৈ আছে তো অসমৰ পৰা আমি কেনেকুৱা মাৰ্কেট দেখি আছোঁ এটাটো হৈছে প্ৰথমতে 11 কোটি আমি অসমতে গছ পাই আছোঁ 200 হেক্টৰলৈকে 2 লাখ হেক্টৰলৈকে হয়নে 2 লাখ হেক্টৰলৈকে আপোনালোকে দেখিব যে মাটি আমাৰ লৈ আছে ঠিক আছে য়েছ 2 লাখ হেক্টৰলৈকে মাটি লৈ আছে হয়নে চ' আমাৰ ইমান বেছি ই মানে বেনিফিটেড কৰি আছে তো ডেফিনেটলি আমাৰ ই সুবিধা হ'ব তো ডায়াগনষ্টিক যদি আমি চাওঁ বটল নেক কি সমস্যা কিবা আহিব পাৰে নেকি ইয়াৰ ডেফিনেটলি ইয়াৰ সমস্যা থাকিব পাৰে ইলিগেল হাৰ্ভেষ্টিং হ'ব পাৰে ইলিগেল মানে হাই মাৰ্কেট ভেলু হিষ্টৰিকেলি ড্ৰাইভছ আনঅথৰাইজ ফেলিং হ'ব পাৰে হয়নে চুৰ টুৰ হ'ব পাৰে কাজিয়া পেচাল হ'ব পাৰে হাবি পৰা মানুহে কাটি আনিব পাৰে তো দেন স্মাগলিঙো হ'ব পাৰে স্মাগলিং নেটৱৰ্ক ডিপলি এণ্ট্ৰেঞ্চ ইনফৰ্মেল এণ্ড ইলিগেল ট্ৰেড ৰোডছ ক্ৰিয়েট হ'ব পাৰে তাৰ কাৰণে ইমান বেছি ডিমাণ্ড থকা এখন মাৰ্কেট তো এতিয়া যদি আমি যদি চিষ্টেমেটিকেলি যদি যাওঁ তো মে বি বোলে এই অগৰৰ বোলে 1 কিলো অগৰত বোলে 500 টকা 1 কিলো অগৰত বোলে যদি আমি চিষ্টেমেটিকেলি গৈ আছোঁ 500 এতিয়া যদি স্মাগলিং কৰি দিয়ে তো এই 1 কিলোটো কিমান হৈ যাব 1 কেজি মে বি এইটোতো স্মাগলিং কৰা মানে কি চুৰ কৰিহে বিকি আছে তো যেতিয়া চুৰ কৰি বিকিব তেতিয়া এইটো মে বি আপোনাৰ 200 টকা দি দিলে তো মিডিল ইষ্টত কোনে মাৰ্কেটখন লৈ ল'ব এই স্মাগলিং প্ৰডাক্টৰ মাৰ্কেটখন লৈ ল'ব ঠিক আছে আমাৰ ইয়াৰ পৰা যিখিনি মানে ইমান কষ্ট কৰি মানুহে যিখিনি বাগান চাগান কৰি পেলাই যিখিনি ইয়ালৈ পঠিয়াব তেওঁলোকে জানো সঠিক মূল্য পাব নাপাব তো আপোনালোকে বিভিন্ন মুভিবিলাকত দেখে নাই স্মাগলিং নেটৱৰ্কে কেনেকৈ কাম কৰে তো ইয়াতে স্মাগলিং নেটৱৰ্ক ক্ৰিয়েট হোৱা চান্স আছে গতিকে গভৰ্ণমেণ্টে এই বিষয়বিলাক অলপমান চাব লাগিব ৰেগুলেটৰী ৰেট টেপ ইয়াতে ক্ৰিয়েট হ'ব পাৰে হয়নে ৰেগুলেটৰী ৰেট টেপ মানে আমাৰ যিসকলে তাতে বিউৰ'ক্ৰেট বহি থাকিব এতিয়া কাইলৈ পৰহিলে আপোনালোকে যেতিয়া বিউৰ'ক্ৰেট হ'বলৈ গৈ আছে কি ঠিক এই জেপটো এনেকৈ দি পেলাই কিবা এটা দি দিয়ক আৰু ইয়াতে বুলি যদি আপোনালোকে কৈ দিয়ে তো এইটো এটা ৰেগুলেটৰী ৰেট টেপ হ'ব পাৰে মে বি আপুনি কোনোবা এজন মানুহ বেয়া পালে তেওঁক আপুনি পাৰ্মিশ্যন নিদিলে কোনোবা এজন মানুহৰ লগত আপোনাৰ ভাল আপুনি তেওঁক পাৰ্মিশ্যন নিদিলে তো তেনেকুৱাবিলাক হ'ব পাৰে তো সেইকাৰণে ৰেগুলেটৰী ৰেট টেপ ইয়াতে আমি দেখি আছোঁ ডিফিকাল্টি ছেকিউৰিং ৰেজিষ্ট্ৰেশ্যন চাইজ প্ৰচিডিউৰ্ছ এণ্ড এক্সপৰ্ট পাৰ্মিশ্যনৰ কাৰণে আপোনাৰ ইয়াতে অলপমান খেলি মেলি অহাৰ সম্ভাৱনা আছে তো বিউৰ'ক্ৰেচিত আপোনালোকে যেতিয়া কাম কৰিব সদায় এইটো কথা মন কৰিব যোগ্যজনক সদায় ছাপোৰ্ট কৰিব অযোগ্যবিলাকৰ লগত যি কৰে আপোনালোকৰ নিজৰ কথা বা যোগ্যজনক সদায় ছাপোৰ্ট কৰিব ঠিক আছে দেন প্ৰাইচ অপাচিটি হ'ব পাৰে ফাৰ্মাৰ্ছ লেক ট্ৰান্সপাৰেঞ্চি ফেইলিং টু চিকিউৰ এ ফেয়াৰ শ্বেয়াৰ অফ দি ফাইনেল ভেলু তো এইটো এটা হ'ব পাৰে এইটো ডিজিটেলাইজ কৰি দিব লাগে এই বস্তুবিলাক যাতে গোটেই বস্তুবিলাক মাৰ্কেটত কি চলি আছে কিমান দাম চলি আছে যাতে ফাৰ্মাৰে যাতে গম পাই থাকে তো ডিজিটেলাইজ কৰি দিব লাগে বস্তুবিলাক সেইকাৰণে প্ৰচেছিং ডেফিচিট হ'ব পাৰে এক্সপৰ্টিং ৰ মেটেৰিয়েলছ ইনষ্টেড অফ কেপচাৰিং ভেলু থ্ৰু লোকেল ফিনিছ প্ৰডাক্টছ ঠিক আছে তো প্ৰচেছিং ডেফিচিট ইয়াতে হ'ব পাৰে হয়নে আমাৰ ইণ্ডাষ্ট্ৰি তেনেকুৱা লেভেলত আমি ইণ্ডাষ্ট্ৰি ডেভেলপ কৰিব লাগিব প্ৰচেছিং ইণ্ডাষ্ট্ৰি ডেভেলপ কৰিব লাগিব অইলটো বোলে আমি উলিয়াবই পৰা নাই তেতিয়াহ'লে কেনেকৈ বিক্ৰী কৰিব তেতিয়াতো আমি গছজোপাই বিক্ৰী কৰিব লাগিব আৰু গছজোপা বিক্ৰী কৰিলে ফাৰ্মাৰে উচিত মূল্য নাপাব যিটো মূল্য পাব লাগে সেইটো নাপাব মে বি 30,000 টকাত গছজোপা কিনি লৈ যাব ইয়াৰ পৰা তাৰপৰা তেওঁ গৈ প্ৰফিট কিমান কৰি আছেগৈ লাখত প্ৰফিট কৰি থাকিব পাৰে যি লাখ এই ফাৰ্মাৰজনে পাব লাগিছিলে সেই লাখটো এতিয়া বেলেগ মিডলমেন এজনে পাই যোৱাৰ সম্ভাৱনা থাকে তো ৰিচাৰ্চ গেপ ইয়াতে আছে অলপমান ৰিচাৰ্চ কৰিবৰ কাৰণে ইয়াতে আমাৰ ইউথ এম্পাৱাৰমেণ্ট হৈ যাব ঠিক আছে ৰিচাৰ্চ গেপ মানে ইউথক আমি ইয়াতে লগাব লাগিব কামত লগাব লাগিব ইয়াতে এমপ্লয়মেণ্ট জেনেৰেট হ'ব ভেৰি ভেৰি ইম্পৰ্টেণ্ট নিড ফৰ লোকেলাইজ চাইণ্টিফিক ডাটা এণ্ড ডিজিজ মেনেজমেণ্ট এণ্ড জেনেটিক্স এণ্ড কোৱালিটি টেষ্টিং ঠিক আছে ইয়াৰ এই গছবিলাকৰো ৰিচাৰ্চ কৰিব লাগিব ঠিক আছে কেনেকৈ কি কৰিব লাগিব কিছুমান গছ থাকে গেলি যায় বেয়া হৈ যায় নষ্ট হৈ যায় তো কিয় নষ্ট হৈ যায় কিয় গেলি যায় সেইবিলাকো চাব লাগিব বহু মানুহে ভাবে যে মোৰ বাগানত বিকিব পৰা 10জোপা গছ আছে তাৰপিছত যেতিয়া কাটে দেখে যে 5জোপা দেখোন গেলাই ওলালে তো তেনেকুৱাবিলাকো সমস্যা থাকে ঠিক আছে তো সেইবিলাক অলপমান ৰিচাৰ্চ কামবিলাক ইয়াতে কৰিব পাৰিব লাগিব তো এইবিলাক হৈছে বটল নেক আপোনালোকে আৰু ভাবিব পাৰে
ঠিক আছে মই এইকেইটা দেখাইছোঁ আপোনালোকে নিজে ভাবিব বহি পেলাই ভাবিব বিউৰোক্ৰেট হ'বলৈ গৈ আছে আৰু বেছি মানে আপোনালোকৰ ছাজেষ্টিভ নেচাৰটো থাকিব লাগে যে ছাজেশ্যন দিবলৈ থাকিব লাগে পইণ্ট যদি কিবা নতুনকৈ ভাবি পায় এইটো চাই থাকোঁতে তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত লিখিব যে ছাৰ এইকেইটা বটলনেক্স আমি ক'ব পাৰোঁ বুলি ঠিক আছে ওকে তেতিয়াহ'লে আমি গম পালোঁ ভেলু এডিশ্যনটো এবাৰ কেনেকৈ হ'ব কাল্টিভেশ্যন হ'ব চাইণ্টিফিক ইনকুলেশ্যন হ'ব হয়নে চাইণ্টিফিক ইনকুলেশ্যন মানে গছজোপাত কাটি পেলাই যে পোক লগাই দিব সেইটো কৈ আছোঁ চাইণ্টিফিক ইনকুলেশ্যন ৰেচিন চিপছ ইয়াতে ক্ৰিয়েট হ'ব ডিষ্টিলেশ্যন হ'ব দেন এইটো ডিষ্টিলেশ্যন কৰিব অইলটো এক্সট্ৰেক্ট কৰিব গছজোপাৰ পৰা দেন পাৰফিউমছ কছমেটিক ইয়াতে প্ৰডাক্ট হ'ব গ্ল'বেল ব্ৰেণ্ডিঙত যাব ফিনিছ প্ৰডাক্ট এক্সপৰ্ট হ'ব এণ্ড মেক্সিমাম ইকনমিক ৰিটেনশ্যন হ'ব কোনে পাব এই প্ৰফিটটো ডাইৰেক্ট আমাৰ লোকেল ইকনমিটি বুষ্ট আপ কৰিব অ'কে do not export the wood export the finished fragrances ঠিক আছে সেইটো কাৰণে এই লাইনটো দি দিছোঁ যে অকল আমি কাঠটো এক্সপৰ্ট নকৰোঁ কি এক্সপৰ্ট কৰিম ফ্ৰেগ্ৰেন্সেছ এক্সপৰ্ট কৰিম ডাইৰেক্ট আমি সেই মানে আতৰটো এক্সপৰ্ট কৰিম আমি ডাইৰেক্ট সেই পাৰফিউমটো এক্সপৰ্ট কৰিম যাতে আমি সঠিক মূল্য পাওঁ কাঠটো যেতিয়া এক্সপৰ্ট কৰোঁ 10 টকা পালোঁ বোলে আৰু যদি আমি পাৰফিউমটো এক্সপৰ্ট কৰি দিওঁ কি ঠিক 1000 টকা পাই যাওঁ বুজি পালানে তো 10 পৰা কিমান বেছি প্ৰফিট জেনেৰেট কৰি ইয়াৰ মানুহে ভাবিছানে তোমালোকে আমি ইয়াৰ 10 টকাত কিনি নি পেলাই তাত 1000 টকা প্ৰফিট কৰে ভাবা তেতিয়াহ'লে চ' এইখিনি আমি অলৰেডি ডিছকাছ কৰিছিলোঁ তো ইয়াতে অলপমান মই এড কৰিছোঁ যিসকলে কালি ক্লাছটো চোৱা নাই এবাৰ চাই দিব তেতিয়া এইখিনি অলপমান আপোনালোকে বুজি পাই যাব যে এই ক্লাছটো মই কালি কৈছিলোঁ অপৰচুনিটিছখিনি আমি কালি ডিছকাছ কৰিছোঁ আজি বটলনেক অলপমান ডিছকাছ কৰিছোঁ আৰু কি হ'বলৈ গৈ আছে ইয়াতে আমি অলপমান ডিছকাছ কৰিছোঁ চ' কালি ক্লাছটো অলপমান চাই দিব তেতিয়া এইখিনি বুজি পাই যাব অ'কে ঠিক আছে Consider the following statement regarding Directorate General of Foreign Trade. So DGFT লৈ পেলাই এটা কুৱেশ্যন আছে DGFT ফাংচন আণ্ডাৰ মিনিষ্ট্ৰী অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী অ'কে ঠিক আছে মই DGFT বিষয়ে কোৱা নাই ইমানকৈ বাট এই কুৱেশ্যনটোৰ দ্বাৰা আমি ডিছকাছ কৰি ল'ম ইট ইজ ৰেছপনচিবল ফৰ ফৰ্মুলেটিং এণ্ড ইমপ্লিমেণ্টিং ইণ্ডিয়াছ ফৰেইন ট্ৰেড পলিচি অ'কে DGFT ৰেগুলেটছ দ্য ইম্পৰ্ট এণ্ড এক্সপৰ্ট অফ গুডছ এণ্ড ছাৰ্ভিচেছ থ্ৰু দ্য ফ্ৰেমৱৰ্ক অফ দি ফৰেইন ট্ৰেড পলিচি DGFT is a statutory body under FTP তো এইটো মই statutory body নহয় বুলি কৈছোঁ এইটো এটা attested department হয় তো আমি যদি এইটো যদি কাটি দিওঁ ফ'ৰ্থ ষ্টেটমেণ্টটো যদি কাটি দিওঁ তো আমাৰ হাতত দুটা ষ্টেটমেণ্ট থাকে দেন আমি থাৰ্ডটো জানিব লাগে যে DGFT regulates the import and export of goods and services through the framework of foreign trade policy yeah definitely এইটো হয় তো এই তিনিটা ষ্টেটমেণ্ট ইয়াতে কাৰেক্ট হয় ঠিক আছে তো এটা মনত ৰাখিব DGFT বিষয়ে এইটো অলপমান জানিব লাগে আপোনালোকে য়েছ আমাৰ গায়ত্ৰীয়ে আনচাৰ দিছে গায়ত্ৰী আনচাৰ দিছে বি য়েছ কাৰেক্ট বঢ়িয়া দেন আমি যদি চাইটছৰ চাওঁ চাইটছৰ এটা কুৱেশ্যন আছে চাইটছ ৰেগুলেটছ ইণ্টাৰনেশ্যনেল ট্ৰেড ইন স্পেচিমেন of wild animals and plants to ensure that such trade does not threaten their survival. Okay, ঠিক আছে sites of full form to মনত ৰাখিব species listed in appendix 1 are subjected to the strictest trade restriction. Okay, মই already কৈছোঁ species listed in appendix 2 are completely prohibited from international commercial trade. হয় জানো এইটো মই অলপ আগতে ডিছকাছ কৰিছোঁ এইটো হয় নে নহয় So, আমাৰ এইটো যদি Equalira melassensis associated with Assam's agarwood industry is listed under size appendix 2. যদি এইটো যদি হৈ যায় তেতিয়াহ'লে এইটোতো সম্ভৱেই নহয় তো আমি ইমান লেকচাৰ কিয় মাৰি আছোঁ মই মোৰ গোটেই কথাই ইয়াত বৰবাদ হৈ যাব হয়নে মোকতো মানুহে গালি দি থৈ যাব ছাৰ নোৱাৰে কাম কৰিব আপুনি এনেই কৈ আছে বুলি ক'ব হয়নে চ' সেইকাৰণে এই ষ্টেটমেণ্টটো শুদ্ধ হ'ব নোৱাৰে এইটো যদি শুদ্ধ হৈ যায় মই বৰবাদ হৈ যাম ঠিক আছে স্পেচিছ লিষ্টেড এপেণ্ডিক্স are completely prohibited নহয় ই ৰেগুলেটেড হয় বাট যদি আমি পাৰ্চনেল লেভেলত চেল্ফ ৰিলায়েণ্ট হৈ যদি কাম কৰোঁ তেতিয়াহ'লে ই কি হ'ব কাম কৰিব গতিকে ইয়াতে আমাৰ এই তিনিটা ষ্টেটমেণ্ট কাৰেক্ট হয় অ'কে বঢ়িয়া আমাৰ আনচাৰ দিছে নিশান্তই আনচাৰ দিছে বি গায়ত্ৰী বি অ'কে বঢ়িয়া ঠিক আছে আমি শেষৰ আমাৰ এইটো এটা ইয়াৰ ওপৰতো এটা মেইনছৰ কুৱেশ্যন আছে মই দি থৈছোঁ যিসকলে লিখিব বিচাৰে আপোনালোকে এটেম্প কৰিব যদি মন যায় কমেণ্টতো আপোনালোকে মূল পইণ্ট দিয়া লিখি দিব পাৰে আছাম পজেছেছ ছিগনিফিকেণ্ট পটেঞ্চিয়েল টু ইমাৰ্জ এজ এ মেজৰ চেণ্টাৰ অফ অগৰুড প্ৰডাকশ্যন ইন ট্ৰেড ডিছকাছ দ্য অপৰচুনিটিজ চেলেঞ্জেছ এণ্ড মেজাৰ্ছ ৰিকুৱাৰ্ড টু ডেভেলপ অগৰুড এজ এ ছাষ্টেইনেবল ৰুৰেল ইকনমি অসমীয়াটো মই পঢ়ি দিছোঁ অসমত অগৰুড উৎপাদন আৰু বাণিজ্যৰ এক গুৰুত্বপূৰ্ণ কেন্দ্ৰ হিচাপে গঢ় লৈ উঠাৰ যথেষ্ট সম্ভাৱনা আছে ইয়াত ডেফিনেটলি আমি গম পাইছোঁ 40,000 কোটি টকা অসমত অগৰুডক এক বহনক্ষম গ্ৰাম্য অৰ্থনীতি হিচাপে বিকশিত কৰাৰ সুযোগ প্ৰত্যাহ্বান আৰু প্ৰয়োজনীয় ব্যৱস্থাসমূহ আলোচনা কৰক ঠিক আছে এইটো আপোনালোকে লিখিবলৈ ট্ৰাই কৰিব এইকেইটা কুৱেশ্যন ঠিক আছে কিমান ৱৰ্ডত লিখিব 150 ৱৰ্ডত কেনেকৈ লিখিব ইন্ট্ৰডাকশ্যন বডি কনক্লুজন আৰু ইয়াতে এই যিবিলাক আমি ইনফৰমেশ্যন দি আছোঁ শ্বেয়াৰ কৰি আছোঁ তো অসমৰ আপোনালোকে সেই ইনফৰমেশ্যনবিলাক দিব কিয় মাৰ্কেটখন আছে কিমান এৰিয়া লৈ আছে 2 লাখ হেক্টৰ আপোনালোকে লিখিব প্লাছ আপোনালোকে লিখিব পাৰে কিমান গছ টোটেল কিমান গছ আছে ইণ্ডিয়াত অগৰুড আৰু আমাৰ অসমত কিমান আছে এই ফেক্টছবিলাক ইয়াতে লিখিব তেতিয়াহে আপোনাৰ আনচাৰটো আৰু বেছি কি হ'ব ষ্ট্ৰং হ'ব ঠিক আছে আমাৰ শেষৰটো টপিক আমি আহি পাইছোঁ গোলাপ বৰবৰুৱা ছাৰৰ ওপৰত আছে তো গোলাপ বৰবৰুৱা ছাৰৰ আজি জন্ম জয়ন্তী হয় আজিৰ দিনটোতে জন্ম জয়ন্তী তো সেইকাৰণে ছাৰৰ ওপৰত অলপমান চাই লওঁ হি ইজ এন ইম্পৰ্টেণ্ট ফিগাৰ অফ আছাম পলিটিকেল হিষ্ট্ৰী স্পেচিয়েলি ফৰ আণ্ডাৰষ্টেণ্ডিং দ্য ট্ৰানজিশ্যন ফ্ৰম কংগ্ৰেছ ডমিনেন্স টু coalition non-congress politics and background of Assam movement ঠিক আছে
চ' ভেৰি ইম্পৰ্টেণ্ট এজন মানুহ হয় তেওঁ এইটো ট্ৰানজিশ্যনত হৈছিলে আগতে আমাৰ গোটেই মানে যদি আমি চাওঁ পলিটিক্সত কোনটো পাৰ্টিয়ে দবদপাই আছিলে কংগ্ৰেছে দবদপাই আছিলে তেওঁ টাইমতে 1978ত তেওঁ প্ৰথম আমাৰ CM আছিলে যিজন জনতা পাৰ্টিৰ পৰা হৈছিলে প্ৰথমজন CM ইয়াৰ আগলৈকে যিমান কেইজন হৈছিলে গোপীনাথ বৰদলৈ বিষ্ণুৰাম মেধি হয়নে তাৰ বিষ্ণুৰাম মেধিৰ পিছত আমাৰ বিমলা প্ৰসাদ চলিহা ডাঙৰীয়া পিছতো এজন আছিলে মহেন্দ্ৰ মোহন হাজৰিকা আই থিংক মই পাহৰিছোঁ নামটো তাৰ পিছতো এজন বেলেগ এজন শৰৎ চন্দ্ৰ সিংহ ডাঙৰীয়া আহিব এই গোটেইকেইজন আমাৰ কংগ্ৰেছৰে লিডাৰ আছিলে ঠিক আছে তাৰপিছত ইমাৰ্জেঞ্চি কেতিয়া ক্ৰিয়েট হ'ব যে 1976ত 75-76ত আমাৰ যি ইন্দিৰা গান্ধী বাইদেৱে ইয়াত ইমাৰ্জেঞ্চি ক্ৰিয়েট কৰিব বা ইমাৰ্জেঞ্চি লগুৱাই দিব তেতিয়া আমাৰ প্ৰেছিডেণ্ট ফখৰুদ্দিন আলি আহমদ থাকে অসমৰ মানুহ থাকে তেতিয়া আমাৰ ইন্দিৰা গান্ধী বা আমাৰ যি কংগ্ৰেছৰ যি মানে প্ৰদেশ কংগ্ৰেছ আমাৰ যি নেশ্যনেল লেভেলৰ যি কংগ্ৰেছৰ যি সভাপতি থাকে ঠিক আছে কংগ্ৰেছ আই থিংক ৱৰ্কিং কংগ্ৰেছ কমিটিৰ যি প্ৰেছিডেণ্ট থাকে তো তেওঁ আমাৰ দেৱকান্ত বৰুৱা ছাৰ থাকে নৱকান্ত বৰুৱাৰ ভায়েক নে ককাইক আছিলে আই থিংক তো সাগৰ দেখিছাখন যি লিখিছে তো এইখিনি মনত ৰাখিব আপোনালোকে তো সেই সময়ত তেনেকুৱা এটা ডমিনেন্স কংগ্ৰেছৰ ডমিনেন্স অসমত চলি থকা টাইমত জনতা পাৰ্টিৰ পৰা তেওঁ ইলেকশ্যন খেলি পেলাই তেওঁ CM হৈছিলে ঠিক আছে কোৱালিশ্যন গভৰ্ণমেণ্ট তেওঁলোকে মানে কোৱালিশ্যন গভৰ্ণমেণ্ট ফৰ্ম কৰিছিলে মানে কোৱালিশ্যন মানে মিলা প্ৰীতিৰ যি চৰকাৰ আছিলে চ' তেওঁ জনতা পাৰ্টিৰ পৰা আছিলে মনত ৰাখিব ঠিক আছে চ' অলপমান ইম্পৰ্টেণ্ট হৈ যায় জনতা পাৰ্টি এতিয়াও আমাৰ অলপমান হয়নে কোনখন চৰকাৰ চলি আছে তো আপোনালোকে সকলোৱে গম পায় তো সেইকাৰণে অলপমান এই ব্যক্তিজন অলপমান ইম্পৰ্টেণ্ট হৈ যায় গোলাপ বৰবৰা ৱাজ দ্য ফাৰ্ষ্ট নন কংগ্ৰেছ চিফ মিনিষ্টাৰ অফ আছাম টেনিয়ৰ কেতিয়া তেওঁ লৈছিলে 12 মাৰ্চ 1978ত এণ্ড 4 ছেপ্টেম্বৰ 1979লৈকে তেওঁ ৰুল কৰিছিলে কিয় তেওঁ ইয়াৰ পৰা আঁতৰি দিব লগা হৈছিলে বিকজ তেওঁ যি কোৱালিশ্যন গভৰ্ণমেণ্ট ফৰ্ম কৰিছিলে যি মিলাপ্ৰীতিক চৰকাৰ তেওঁ যি বনাইছিলে তাৰ পৰা তেওঁ একাংশ MLA তেওঁক ছাপোৰ্ট নকৰি পেলাই ওলাই দিব মাইনৰিটি একাংশ তেওঁ মাইনৰিটি ছাপোৰ্ট লৈছিলে তেওঁ মাইনৰিটি একাংশ তেওঁ লিডাৰ কি হৈ যাব তেওঁ জনতা পাৰ্টিৰ পৰা লেফ্ট মাৰি দিব আৰু দেন তেওঁ ফাইনেলি ইয়াৰ পৰা কি কৰিলে ৰিজাইন দিব লাগিব তাৰপিছত যোগেন্দ্ৰ নাথ ছাৰ আহিছিলে CM হৈ পেলাই দেন যোগেন্দ্ৰ নাথ ছাৰো বেছি দিন টিকি নাথাকে বিকজ সেইটো টাইম কিহৰ সময় হয় অসম আন্দোলনৰ সময় চলি আছে আছাম মুভমেণ্টৰ টাইম হয়তো আৰু সেইকাৰণে যেতিয়া যোগেন্দ্ৰ নাথ ছাৰো আঁতৰিব লগা হয় আৰু ইয়াতে কাৰ ৰুল আহি যাব প্ৰেছিডেণ্ট ৰুল আহি যাব আমাৰ অসমত প্ৰেছিডেণ্ট ৰুল আহি যাব ঠিক আছে 356 He headed Janata Party government from after 1978 Assam Assembly election. ঠিক আছে He was followers of Ram Manohar Lohia and Joy Prakash Narayanor তেওঁ followers আছিলে associated with the socialist politics and trade union movement তেওঁ part আছিলে He opposed the emergency 1975-77 and was imprisoned during that period He was a Rajya Sabha member আছিলে কেতিয়া 1968 পৰা 74 লৈকে 1968 পৰা 74 লৈকে তেওঁ ৰাজ্য সভাৰ মেম্বাৰো আছিলে তো অলপমান মনত ৰাখিব মই অলপমান আপোনালোকক আইডিয়া দিবলৈ চেষ্টা কৰিলোঁ কনটেক্সটখিনি ঠিক আছে অলপমান আপোনালোকে নিজেও পঢ়িব গোলাপ বৰবৰাৰ বিষয়ে ঠিক আছে ইম্পৰ্টেণ্ট এজন মানুহে হয় বাৰু তেওঁ যথেষ্টখিনি কাম কৰিছিলে এডুকেশ্যনৰ কাৰণে কাম কৰিছিলে উইমেন এম্পাৱাৰমেণ্টৰ কাৰণে কাম কৰিছিলে তো তেওঁ আজি 29 আগষ্ট হয়নে তেওঁ আজি এইটো জন্ম জয়ন্তী 25ত তেওঁ হৈছিলে 100 বছৰ তেওঁ কমপ্লিট কৰিলে দেই লাষ্ট ইয়েৰ তেওঁ 100 বছৰ কমপ্লিট কৰিলে এইবাৰ মই কুৱেশ্যন আশা কৰিছিলোঁ আহিব বুলি নাহিলে বেবি 27ত তেওঁৰ ওপৰত কুৱেশ্যন সুধিব পাৰে ঠিক আছে তো 27ৰ কাৰণে আপোনালোকে ৰেডি হওক তো তেওঁৰ নামতে গোলাপ বৰবৰা ষ্টেট ইনষ্টিটিউট অফ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট বুলি এখন ট্ৰেইনিং ইনষ্টিটিউটো গঠন কৰা গৈছে ঠিক আছে চ' এখনো আছে আমাৰ আই থিংক খানাপাৰাত আছে এখন তো তেওঁৰ ওপৰত এটা কুৱেশ্যন আছে এইটো আপোনালোকে এটেম্প কৰিবলৈ চাওক কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং গোলাপ বৰবৰা অলপমান মই স্পীড ক'লোঁ চাগে শেষলৈ ঠিক আছে তাৰ কাৰণে অলপমান মিলাই ল'ব তোমালোকে দেই অলপমান মেবি মই স্পীড যোৱা নিচিনা লাগিলে So Gulab Borbora, he was the first non-Congress chief minister of Assam. He became chief minister after 1980 Assam Assembly election. He headed a Janata Party government. His government completed a full 5-year constitutional term. So it hoy janu. Gayatri answer this yes B. Okay, B answer this Gayatri. Okay, bohia. So ami gom palo je teo non-Congress hoy. Yes, definitely. He became chief minister after 1980 এটো তো 1980 নহয় কেতিয়া আছিল 1978 আছিল হয়নে হি হেড এ জনতা পাৰ্টি গভৰ্ণমেণ্ট ইয়েছ হিজ গভৰ্ণমেণ্ট কমপ্লিটেড ফুল 5 ইয়াৰ তো ফুল 5 ইয়াৰ টাৰ্ম কমপ্লিট কৰা নাছিলে 1979ত তেওঁ কলাপছ হৈ গৈছিলে কিয় তেওঁ যি সাপোৰ্টাৰ এমএলএ আছিলে এমএলএ বিলাকে তেওঁ হেৰি সাপোৰ্টটো এৰি দিছিলে ঠিক আছে ওকে আজিৰ টপিকত আমাৰ এইখিনি আছিলে থ্যাংক ইউ এভৰিওয়ান থ্যাংক ইউ সো মাচ লগতে এটা আমাৰ বিভিন্ন কোৰ্সেস আমাৰ চলি আছে আমাৰ অনলি কম্পিটিশনত ঠিক আছে সো আপোনালোকে যদি জয়েন হ'ব বিচাৰে অনলি কম্পিটিশন APSC হৈতে সো আপোনালোকে বিভিন্ন কোৰ্সত যেহেতু এনৰোল কৰিব পাৰে ইয়াতে নাম্বাৰ আপোনালোকে দেখিয়ে আছে তো আপোনালোকে ফোন কৰক যোগাযোগ কৰক কি কোৰ্স চলি আছে আপোনালোকে সুধক জানক আৰু এনৰোল হওক আমি একেটা পৰিয়ালত বঢ়িয়াকে সকলোৱে
পঢ়িম ঠিক আছে পঢ়িম আৰু গ্ৰ' কৰিম অ'কে থেংক ইউ এভৰিৱান থেংক ইউ ছ' মাছ যদি কিবা কনফিউজন থাকিলে যদি কিবা ডাউট থাকিলে আপোনালোকে কমেণ্ট বক্সত জনাব মই এইখিনি ক্লিয়াৰ কৰি দিবলৈ চেষ্টা কৰিম ছেকেণ্ডটো ক্লাছত আমি এগেইন সোমবাৰে লগ পাম অ'কে থেংক ইউ ছ' মাছ আৰু এইখিনি যিখিনি কুৱেশ্যন আছিলে মই পিন কৰি দিম বাৰু অ'কে অ'কে থেংক ইউ গায়ত্ৰী থেংক ইউ ছ' মাছ